Hello, I am Maharshi Tuhin Kashyap. I am a filmmaker. On rolling. No, life gives you, life is, life e tumak kosto diye, death he nidiye. Death gives you peace. That is what he told. Jibon tu he kosto diye. Tumi moral leke tumi kosto pai asa. Moral pisot peace. You should fall in love, with death. The end gantote ase no? Hetu gantote ase most probably. সেই মোমেন্ট এটাত আমি আছো সাডেনলি ফ্ৰম নোৱেৰ এটা মানুহ আহি গ'ল বহিলে আমাৰ কাষত কথা নাই বতৰা নাই that was Godot নেকি probably that was Godot I don't know এই মানুহটোৱে randomly নিজৰ খুৰাৰ কথা কোৱা আৰম্ভ কৰিলে মোৰ খুৰাটো তমুক মানে আমি we don't care লাষ্ট সিনৰ কনসেপ্টটো হে তাৰ পৰাই অহা নেকি নহয় হেতু একচুয়ালি ডাইৰেক্টলি আহা নাই বাৰু বাট কিন্তু মানে এই গুটে কাহিনীটো হেতু আহিব পাৰে দে সাবকনসিয়াসলি কাৰণ তাতো পানী আছিলে পুখুৰীৰ পাৰত দুটা মানুহ বহি থাকে হ'ব পাৰে হেতু মানে একচুয়ালি এনেকুৱা হল তেওঁ ক'ব ধৰিলে আৰু আমি মানে একদম কি কৈ আছে মানে আমি ঘোঁৰা আছে তেওঁৰ ঘোঁৰা এটা আছে তেওঁ কৈ আছে যে মই 3000 টকাত ঘোঁৰাটো কিনিছো মোৰ পইচা নাছিল মোৰ ঘৈনিক মানে এইটো সঁচা ঘটনা মানুহতে কৈ আছে যে মানে ঘোঁৰা এটা আছে এনেকুৱা বঢ়িয়া ঘোঁৰা মোৰ মই একদিন ই সৰু হৈ আছে তো একদিন তাৰ পিঠিত উঠি দিলো গোটেই গাঁও ঘূৰাইছে মোক ঘূৰাই ঘৰত লৈ গৈছে সঁচা একদম মানে বস্তু একদম সঁচা মানুহে ক্ৰাইম চাই ইমান কিয় ভাল পায় তোমাৰ কিয় এনেকুৱা লাগে ক্ৰাইমৰ বস্তুবোৰ বহুত পপুলাৰ হয় তুমি চাবাচোন ক্ৰাইমটো মানুহে কৰিব বিচাৰে আৰু কৰিব নোৱাৰে ন সব বস্তু তেনেকুৱা আমি যেটো বস্তু কৰিব নোৱাৰো সেই বস্তুবোৰ কৰিব মন যায় মানুহৰ প্ৰবৃত্তি হেতু যেটো বস্তু বাধা থাকে হেতু আমি সৰুৰ পৰাই দেখিছো ন যোনটো আমাক কৰিব নিদিয়ে হেতু আমি কৰিব বিচাৰো ন সদায় বাহিৰত ওলাই যাব নিদিয়ে অমুক টাইমত ৰাতি বাহিৰতে ওলাব মন যায় ৰাতি মদ খাব মানা কৰে মদ খাবই মন যায় মানে ছোৱালীৰ লগত প্ৰেম কৰাত এটা বাধা সৰুতে প্ৰেমে কৰিব মন যায় অমুক ধৰণৰ মানুহৰ প্ৰেমত পৰিব নালাগে তেনেকুৱা মানুহৰে প্ৰেমত পৰা যায় আলটিমেটলি মানে যেটো বস্তুতে মানে আমি কনফ্লিক্ট পাও ন একচুয়ালি দিস ইজ হাউ সিনেমা ওয়ার্কস দিস হাউ সিনেমা ওয়ার্কস ইন জেনারেল মানে তুমি যত তোমাৰ কনফ্লিক্ট থাকিব ন তাতে মানুহে ইন্টারেস্টেড হ'ব তাতে মানুহে মানে চাব এতিয়া তুমি সিনেমাখন আছে যত মানে যদি বস্তুটো যদি সব ভালেই হৈ আছে ইউ হ্যাপি ফ্যামিলি হিউ আহিলে ভালকে কথা পাতিলে হিউ ধুনিয়াকে কথা পাতি পেলে ওলাই গল অফিসলৈ ভাল সব ভাল হাউ বোৰিং ইজ ইট চাও পাৰিবা নেকি তুমি এনেকুৱাখন সিনেমা চাইছো এনেকুৱা মই হাম সাথ সাথ এখন চাইছো তাতো কিন্তু অকমান প্ৰবলেম আহে লাষ্টত অলপ ন কিবা অলপ মানে তোমাৰ কনফ্লিক্টটো এনেকুৱা এটা বস্তু ন যেটোৱে তোমাক সদায় মানে উইদাউট কনফ্লিক্ট দেয়াৰ ইজ নো ষ্টৰী of course there is no story without a conflict তুমি মানে এটা জাৰ্নি এটা হ'ব পাৰে মানে A to B মুভমেন্ট হল ন মুভমেন্টৰ কাৰণে ফোৰ্স এটা লাগিব ন A to B যাবৰ কাৰণে এটা ফোৰ্স লাগিব ফোৰ্সটো কৰ পৰা আহিব ফোৰ্স কামছ ফ্ৰম কনফ্লিক্ট সো সব বস্তু কনফ্লিক্টৰ ওপৰতে মানে নিৰ্ভৰ কৰে নমস্কাৰ ওয়েলকাম টু another episode of Outlook with Abhilash আজি আমাৰ লগত আছে এজন আপকামিং আৰু বহুত টেলেন্টেড ফিল্ম মেকাৰ গুৱাহাটী অসমৰ পৰা Maharshi Tuhin Kashyap Maharshi welcome to the show thank you so much thank you কি খবৰ বহুত দিনৰ মূৰত লগ পাইছো বহুত বছৰৰ মূৰত আসলে এনেকে ভালকে বহিছো ন ভালে আছা কি চলি আছে এতিয়া লাইফত কি চলি আছে লিখি আছো কিবা কিবি ফিল্ম আৰু ফাইনেল ডিপ্লোমা ফিল্মখন মোৰ SRFTI এখন কমপ্লিট হ'ল হয়তো আজি বা কালিৰ ভিতৰত এক্সপোৰ্ট ওলাব আৰু ফাইনেল এক্সপোৰ্ট so I'll have the film on my hand এখনো মুকে ফাৰ্স্ট দেখাবা তুমিতো লাকি চাৰ্ম ন তেনেকুৱা কৰিলে আমি সাগে আৰু এখনো মানে probably will reach somewhere I feel let's see এটোৱে বাকি এটো এটা ৰিয়া ডাঙৰ তৃপ্তি সিনেমাখন কমপ্লিট যে হ'ল এটা হাতত আহিব যে physicality of it হেতুৱে মানে বেছি ইম্পৰ্টেন্ট মানে তাৰছত বাকিটো জাৰ্নিটো থাকিব আৰু দীঘলীয়া জাৰ্নি হৈ থাকিব গৈ থাকিব কিন্তু this means a lot এখন দীঘল ফিল্ম এখন কমপ্লিট কৰি বেলা হাতত আহি গ'ল ন 60 minutes
সেই জাৰ্নিটো যে হয় মানে পোষ্ট প্ৰডাকশ্যনৰ জাৰ্নিটো ফিল্মখন শ্বুট হৈ গ'ল এডিটৰ পিছত এডিট কোনখিনি ৰাখিব লাগে নাৰাখিব লাগে এই যে এই আৰ্ট মই আৰ্ট পিচ বুলি কৈছোঁ আৰু এটা পিচ অফ আৰ্ট সেইটো অকল তুমি দেখি আছা আৰুতো কাৰো এক্সেছ নাই সেইটো এটা বস্তুটোৰ ফূৰ্তি এটা ফিল হয় নেকি কেতিয়াবা যে এই বস্তুটো খালি ময়ে চাব পাৰোঁ আৰু কোনো চাব নোৱাৰে মোৰ ক্ষেত্ৰত তেনেকুৱা নহয় নহয় ন নহয় মানে কি মই ভাবোঁ মই অকলে চোৱাত মানে বিশ্বাস নকৰোঁ মানে অ'কে মই ভাবোঁ বহুত কথা কিন্তু মই মানে বস্তুবোৰ অকণমান নিজে ছাৰপ্ৰাইজ হৈ ভাল পাওঁ মই মানে বেলেগক ছাৰপ্ৰাইজ কৰাতকৈ নিজে ছাৰপ্ৰাইজ হৈ ভাল পাওঁ ছাপ'জ মোৰ কোনোবা এজন মোৰ লগত ফিল্ম মেকাৰ ফিল্ম মেকাৰ ছাপ'জ চিনেমেট'গ্ৰাফাৰ হ'ব পাৰে চাউণ্ড ডিজাইনাৰ হ'ব পাৰে কালাৰিষ্ট হ'ব পাৰে মই মানে তেওঁলোকক অলপমান খোলা ছুট দি দিওঁ মানে তেওঁলোকে যি কৰে কৰক এনেকুৱা টাইপ মানে এটা দি দিওঁ মানে ডু হোৱাট এভাৰ ইউ ৱান্ট টু ডু দেন ৱেন আই গেট ছাৰপ্ৰাইজ মানে মই মোৰ গোটেইখিনি কথা কৈ লওঁ কিন্তু মই মানে এৰি দিওঁ মানে মই সেই বস্তুটো কণ্ট্ৰল নকৰোঁ মানে আই লেট থিংছ হেপেন এজ দে আৰ হেপেনিং এণ্ড দেন মানে শ্বেপটো নিজে নিজে লৈ গৈ থাকে সেইটো বেছি ভাল লাগে মানে নিজে কণ্ট্ৰলিং মানে হোৱাতকৈ মানে কণ্ট্ৰলাৰ হোৱাতকৈ নিজে অডিয়েঞ্চ হৈ বেছি ভাল লাগে নিজৰ কামবোৰৰ বুজি পাইছোঁ চ' অলৰেডি আমি ষ্টাৰ্ট কৰিছোঁৱে বাৰু কিন্তু এনে জেনেৰেলি আমি চব গেষ্টকে সোধোঁ এইটো কথা আৰু তোমাৰ পৰাও জানিব বিচাৰিম মানে যোনটো তোমাৰ চাইল্ডহুড তাৰ বিষয়ে ক'ত জন্ম হৈছিলে স্কুলিং এডুকেশ্যন কেনেকুৱা আছিলে এইবোৰ দিনবোৰ সৰু কালৰ দিন সৰুৰ দিনবোৰ মই গুৱাহাটীতে জন্ম হোৱা মোৰ গুৱাহাটীতে ডাঙৰ দীঘল হৈছোঁ বৰবাৰী চাৰিআলিত আমাৰ ঘৰ তাতে ডাঙৰ দীঘল হৈছোঁ এতিয়াও তাতে আছোঁ মই স্কুলিং কৰিছিলোঁ শ্ৰীমন্ত শংকৰ একাডেমি SSC দিছপুৰ আচ্ছা তাতে স্কুলিং কৰা তাতে 11-12 HSO তাতে কৰিছোঁ তাৰপিছত কোইনচিডেণ্টলি মই ইঞ্জিনিয়াৰিং কৰিলোঁ GIMT তেজপুৰ ছেম মালিক মানে তেওঁলোকৰ দুদুল চৌধুৰীৰে তেওঁলোকৰে গিৰিজানন্দ ইনষ্টিটিউটৰে এইটো হেৰি গিৰিজানন্দ গ্ৰুপ অফ ইনষ্টিটিউশ্যনছ তাতে পঢ়িলোঁ কোইনচিডেণ্টলি মোৰ জীৱনৰ প্ৰথম কমাৰ্চিয়েল মানে কি আৰু প্ৰফেশ্যনেল কাম যিটোৰ কাৰণে মানে আমি পইচা পাইছিলোঁ ফাৰ্ষ্ট টাইম মানে কিবা এখন বনাই ফিল্ম এখন পইচা পাইছিলোঁ ডেট ৱাজ অলছ' ফৰ GIMT তেজপুৰ GIMT তেজপুৰ GIMT গুৱাহাটী দুখনক মিলাই এখন আমি ডকুমেণ্টাৰী বনাইছিলোঁ তেওঁলোকৰ কাৰণে পঢ়ি থকা অৱস্থাতে ডেট ৱাজ দ্য ফাৰ্ষ্ট প্ৰফেশ্যনেল ৱৰ্ক তেনেকুৱা কিন্তু মানে মোৰ চাইল্ডহুড বা মানে এনেকুৱা যদি মই তেনেকৈ মানে স্মৰণ কৰিব গ'লে মানে মোৰ মানে তেনেকৈ চাইল্ডহুডটো মোৰ বেছিভাগ খেল আৰু নাটকত গৈছে মানে বহুত খেলিছিলোঁ প্ৰথম অৱস্থাত ছুইমিং বহুত কৰিছিলোঁ ছুইমিঙত মই নেশ্যনেল পাওঁকৈ নাপালোঁ ক্লাছ 5 মানত থাকোঁতে অলমষ্ট দেৰ মানে কিবা লাষ্ট মানে হেৰিত গ'ল্ড এটা পাইছিলোঁ জ'নেলত গ'ল্ড আৰু চিলভাৰ পাইছিলোঁ কিন্তু অলপ কিবা কিবি খেলি মেলি হ'ল চ' ফাইনেলি হেৰিটো নেশ্যনেল খেলিব নাপালোঁ তো তেনেকৈ হকী খেলিছিলোঁ ডিষ্ট্ৰিক্ট হকী খেলিছিলা হকী খেলিছিলোঁ চাই ষ্টেডিয়ামত গৈছিলানে নাই ইয়াতে আমাৰ নেহেৰু ষ্টেডিয়ামত আচ্ছা মোৰ দেউতা স্পৰ্টছৰ লগত ৰিলেটেড গতিকে মই মানে সেই এক্সেছবোৰ পাইছিলোঁ আৰু খেলৰ লগত বহুতখিনি বেলেগ বেলেগ স্পৰ্টছ খেলিছিলোঁ সৰুতে কিন্তু খেলি থাকোঁতে ছুইমিংটো মানে ইট বিকেম দ্য মানে মই ভাবিছিলোঁ যে মই ডাঙৰ হৈ ছুইমাৰ হ'ম ভালকৈ ভাবিছিলোঁ মানে ভালকৈ খেলিছিলোঁ প্ৰপাৰলি কিন্তু সেই যেতিয়া মানে তাতে সেইটো টাইমত এটা মানে মই এটা কম্পিটিশ্যন এটাত গৈছিলোঁ আৰু স্পৰ্টছত মানে এইবোৰ বহুত হয় মানে জেনেৰেলি মানে মই নিজে ফাৰ্ষ্ট টাইম দেখা কথা মানে এই মানে কি বুলি কয় এইবিলাক মানে অলপ বেমানি চেমানি হৈ যায় মানে তাহাঁতৰ নিজৰ আনডিজাৰ্ভিং মানুহে চান্স পাই যায় আনডিজাৰ্ভিং একজেক্টলি ৱৰ্ডটো টাৰ্মটো একচুৱেলি ভুল হ'ব আনডিজাৰ্ভিং মানুহৰ ভুল নহয় মানে কি হয় কিছুমান বস্তুত মানে এই অৰ্গেনাইজেশ্যনছবোৰৰ ভুল থাকে মানে ছাপ'জ এতিয়া মই য'ত খেলিব গৈছিলোঁ কানপুৰত তাতে খেলিব যাওঁতে যোনখন স্কুলে খেলাই আছিলে য'ত কম্পিটিশ্যনটো হৈ আছিলে তাহাঁতৰ ষ্টুডেণ্ট এটাই জিকাটো সিহঁতে বিচাৰিছিলে তো সিহঁতে টাইমিংটো এক্সচেঞ্জ কৰাই দিলে আমাৰ 1 ছেকেণ্ডৰ ইফাল আছিলে এক্সচেঞ্জ কৰাই দিলে বাট ডেট ৰিয়েলি ব্ৰক মি মই তাৰপিছত মানে ছুইমিংটো অলমষ্ট এৰি দিয়াৰ নিচিনাই হ'ল
তাৰপিছত নোহোৱা হৈ গ'ল আৰু সেই সময়তে এক্টিং আৰম্ভ হ'ল নাটক কৰিছিলা তুমি নাটক অ বহুত বছৰ কৰিছো মই নাটক ক্লাছ 4 পৰা আৰম্ভ কৰিছো তো আচ্ছা মই মানে একচুৱেলি মই ভাবো যে মোৰ এতিয়াও জীৱনত যিমান মই মানে আইডিয়াছবোৰ ভাবো ফিল্মবোৰ বনাওঁ বা বনাম ফিউচাৰতো তাৰ সবতকৈ ডাঙৰ অৰিহণাটো হ'ল চিলড্ৰেন থিয়েটাৰৰ কাৰণ মই জীৱনত 12 বছৰ চিলড্ৰেন থিয়েটাৰ কৰিছোঁ চিলড্ৰেন থিয়েটাৰ ইজ আ ভেৰি ডিফাৰেণ্ট কাইণ্ড অফ থিয়েটাৰ মানে ইটছ নট লাইক এভৰিডে থিয়েটাৰ ইউ ন মানে যিবোৰ আমি দেখি থাকোঁ অলপমান বেলেগ চিলড্ৰেন থিয়েটাৰৰ বহুত অৰিহণা আছে মোৰ জীৱনত কেনেকে ষ্টাৰ্ট হৈছিলে চিলড্ৰেন থিয়েটাৰ এক্সেছটো তোমাৰ এক্সেছটো মানে কি মই ক্লাছ 4 মানত থাকোঁতে এবাৰ মোৰ ভিডিঅ' এজন আছে হৰেণ ভিডিঅ' বুলি বৰ ইণ্টাৰেষ্টিং তেওঁ মানে মোক এবাৰ তেওঁ খুব টেলেণ্টেড মানুহ আমাৰ ঘৰতে মানে আমাৰ একেলগে আমি থাকোঁ আৰু তো তেওঁ ভিডিঅ'য়ে মানে মোক এবাৰ ভিখাৰী বনাই দিলে মানে ফেকশ্যন প্ৰতিযোগিতা গৈ তো ইমান বিলিভেবল হ'ল সেইটো মই চবতে ফাৰ্ষ্ট প্ৰাইজ পাওঁ মানে আচ্ছা এনেকুৱা তেওঁ মানে ব্লেক কিবা কিবি সানি দিছিলে গাত এটা মানে তেওঁ গোটেই এটা এক্টিং চেক্টিং শিকাই দিছিলে তেওঁ পুৰা গোটেই বস্তুটো মানে ক্ৰিয়েট কৰিছে মানে আৰু মানে আজিৰ দিনত চাব গ'লে সেইটো যদিও ভেকশ্যন প্ৰতিযোগিতা সেইটো টাইমত আছিলে আজিৰ দিনত যদি চাব যাওঁ ইটছ মোৰ লাইক থিয়েটাৰ বা মানে যিটো মডাৰ্ণ থিয়েটাৰ আহিছে ন আজিকালি দেয়াৰ ইজ আ থিয়েটাৰ অফ স্পেচ এটা স্পেচত গৈ পেলাই মানুহে তাতে সেইটোক লৈ পেলাই ৰিলেট কৰি থিয়েটাৰ কৰে তেনেকুৱা ধৰণৰ এটা লেভেলত কাৰেক্ট হৈছে কাৰণ আজিকালি যে ৰাস্তাত আমি দেখো ইউৰোপত মানুহবোৰে ৰোল প্লে কৰি থাকে সেইটোতো গৈ জুলাইকে হয় কিন্তু ইট হেজ এতিয়া তেনেকে আমি ডিফাইন কৰোঁ তেতিয়া আমি গৈ জুলাইক বা ফেকশ্যন প্ৰতিযোগিতা সেইটো যেনিবা কম্পিটিশ্যন এটা আছিলে মানুহে ৰিয়েল লাইফত সেইটো মোৰ সেই কেৰেক্টাৰটো একচুৱেলি বিৰাট ইণ্টাৰেষ্টিং হৈছিলে জানা নাই মই এনেকুৱা হয় মই তোমাৰ এবাৰ বাছৰ পৰা নমাই দিছে মোক মই আৰু দেউতা আছো দেউতাই ক'বই নাপালে দেউতাই মানে মই নামি দিছো মই সৰু বাচ্ছা ন মই নামি দিছো বাছৰ পৰা তাৰপিছত দেউতাই কৈছে হে এইটো মোৰ ল'ৰা মানুহবিলাক চব শ্বক চবে হাঁহিলে ভিতৰত সোমাই দিলে এবাৰ এঘৰ মানুহৰ তাত চিনাকি আৰু আমি আগতে গণেশগুৰিত তেওঁলোকৰ ঘৰ দোকান এখন আছে মোক দেউতাই পঠাই দিলে যোৱাচোন মই গ'লো মোক তেওঁ চিনি পোৱা নাই মানে ভিখাৰী বুলি ভাবিছে পইচাও দিলে যোৱাচোন যোৱা কি কৰে চাওঁ এনেকুৱা টাইপ আৰু তেওঁতো একদম যেতিয়া গম পালে শ্বক তেওঁ নিজৰ ঘৰত সোমাই কৈছে যে আমাৰ ঘৰত যোৱাচোন তুমি আমাৰ ঘৰত যোৱা ঘৰত গ'লো ঘৰত একদম ভিখাৰী বুলি পেলাই খুব মৰম চৰম কৰিছে পইচা নাই বহিব দিছে মাটিত মিঠাই নহয় তেওঁলোকৰ ঘৰত তো তেনেকুৱা বহুত ইনচিডেণ্ট হৈছে মানে সেইটো মানে ইট ৱাজ ৰিয়েলি আ হিট ইন ৰিয়েল চেন্স য'তে যাওঁ তাতে ফাৰ্ষ্ট প্ৰাইজ য'তে যাওঁ মানে মানুহে মানে মোক স্কুলত সোমাব দিয়া নাছিলে বৰাতৰ নিচিনা আৰু ক'ব গ'লে বৰাতৰ নিচিনা এক্সাৰচাইজটো ক'ব গ'লে বৰাতৰ নিচিনা মানে কেনেকুৱা বা বৰাতে যেনেকে কেৰেক্টাৰ এটা লৈ পেলাই মানুহৰ তাত এনে গুচি যায় তেনেকুৱা ধৰণৰে খালি সেইবোৰ ডকুমেণ্টেশ্যন নাই আৰু এক্সেক্টলি বৰ ইণ্টাৰেষ্টিং আছিলে দেই এইবিলাক বস্তু মই ইনফেক্ট মোৰ স্কুলত সোমাব দিয়া নাই নিজৰ স্কুলত সোমাব দিয়া নাই ভিখাৰী বুলি পেলাই সোমাব দিয়া নাই গৈ জুলাইকৰ কাৰণে কৈছোঁ সোমাব দিয়া নাই আৰু মই এক্টিঙো কৰি যোৱা নাই কাৰণ স্কুলত গৈছোঁ মানে এনে মানে কিবা এটা এক্টিং কৰিব লাগে মানে একদম মানে হেৰি চেৰি ওলাই থাকে এফালে থু ওলাই থাকে এনেকে হাত চাত কুঙা লাগে এনেকুৱা টাইপৰ কিবা এটা কৰিছিলোঁ তো সেইবিলাকো কৰা নাই মই জাষ্ট মানুহটো কৈছোঁ মোক সোমাব নিদিয়ে লাইনত থিয় হৈছোঁ মোক খেদি দিছে লাইনৰ পৰা আৰু সেইদিনা গৈ জুলাইক আছে লিটাৰেলি সেইদিনা গৈ জুলাইক আছে কিন্তু মানুহে তথাপিও বিশ্বাস কৰা নাই যে এইটো মানে সঁচাকে এনেকুৱা ধৰণৰ এটা হেৰি হৈ গৈছিলে মানে ভিখাৰী কিয় বনিব ভিখাৰীটো বনে ইমান ৰিয়েলিষ্টিক হৈছিলে ভিখাৰীটো যে মানে মানুহে তথাপিও বিশ্বাস কৰা নাই যে এইটো মানে কোনোবা এক্টিং কৰি আহিছে মানে এনেকুৱা সেইটো মানে মোৰ জীৱনৰ বহুত ডাঙৰ এটা পইণ্ট আছিলে তাৰপিছত দেউতাই ভাবিলে যে ইয়াক এক্টিং দিওঁ মানে এক্টিঙত ভাল এনেকুৱা টাইপত তাৰপিছত মোক মানিক ৰয় ছাৰৰ তাতে দিলে তো মই মানিক ৰয় ছাৰৰ লগত বহুত বছৰ নাটক কৰিলোঁ মানে বহুত বছৰ চিলড্ৰেন থিয়েটাৰত দুটা ধৰণৰ চিলড্ৰেন থিয়েটাৰ থাকে বেচিকেলি এটা হ'ল ফৰ চিলড্ৰেন বাই চিলড্ৰেন আৰু এটা হ'ল ফৰ চিলড্ৰেন বাই এডাল্টছ চ' মই এডাল্ট হোৱালৈকে চিলড্ৰেনৰ প্ৰথমতে ফৰ চিলড্ৰেন বাই চিলড্ৰেন কৰি আছিলোঁ তাৰপিছত ফৰ চিলড্ৰেন বাই এডাল্টছ ডাঙৰ হৈ গ'লোঁ এডাল্ট হৈ গ'লোঁ এডাল্ট হোৱাৰ পিছতো কৰি থাকিলোঁ মানে চিলড্ৰেন থিয়েটাৰত মানে মজাৰ বস্তুটো কি হয় মানে বেলেগ থিয়েটাৰত আমাৰ অডিয়েঞ্চটো আমি এটা বেলেগ অডিয়েঞ্চ এটা থাকে এডাল্ট অডিয়েঞ্চ এটা থাকে জেনেৰেলি কিন্তু চিলড্ৰেন থিয়েটাৰত কি হয় দ্য ইণ্টেনশ্যন ইজ টু
মানে টু cater to the children as your audience. তো এটা চিলড্ৰেন অডিয়েন্স হোৱাৰ লগে লগে তোমাৰ পৃথিৱীখন বা তোমাৰ প্লেখন কমপ্লিটলি বেলেগ হৈ যায় মানে they have a different world. It's a imaginative world. যিকোনো কথা তুমি ক'ব পাৰা, but at the same time you have to be very careful যে সিহঁতে বিলিভ কৰে তোমাৰ কথাটো। ডাঙৰ মানুহ এটাক তুমি যাতা কথা ক'ব নোৱাৰা। সেই যে মানে ইমেজিনেৰী ৱৰ্ল্ডখন সেইখনৰ লগত মই চিলড্ৰেন থিয়েটাৰত একচুৱেলি মানে খুব ভালকে ইন্ট্ৰডিউচ হ'লো আৰু সেইটো এতিয়াও আছে সেই বস্তুটোৰ পৰাই মই লৈ থাকো এতিয়াও হয় হয় শিপা থাকে ন আমাৰ শিপাৰ পৰা আমি শুহি থাকো ন বস্তুবোৰ সেই শিপাটো চিলড্ৰেন থিয়েটাৰত মোৰ বহুত ডিপলি আছে ইনফেক্ট মই যেতিয়া SRFTI এডমিশ্যন পাইছিলো হয় মোৰ বিশ্বাস যে সেইটোৰ কাৰণে মোক দিছিলে কাৰণ মই চিলড্ৰেন ইটছ আ ইউনিক থিং চিলড্ৰেন থিয়েটাৰ চবে নকৰে মানে ইমান বছৰ নকৰে এটলিষ্ট মানে সৰুতে কৰিলে এৰি দিলে বা তেনেকুৱা মই বহুত বছৰ কৰিছিলো মানে 12 বছৰ কৰিছিলো তো আই থিংক ইট ৱাজ আ ভেৰি ইম্পৰ্টেণ্ট ষ্ট্ৰং পইণ্ট ফৰ মি মানে সেইটোৰ কাৰণে চাগে মোক এডমিশ্যন দিলে নেকি মই ভাবো কেতিয়াবা ওকে আৰু যদি দিলে ভাল কৰিলে কাৰণ মোৰ চিনেমাবোৰো তেনেকুৱা এতিয়াও তেনেকুৱা মানে মানে মই প্লেফুল নেচাৰ আছে কান ফুসফুসনি ন ফাৰ্ষ্টখন বহুত প্লেফুল হয় কনভাৰসেশনটো আৰু ওৱান টেকত শ্বুট কৰা হৈছিলে কিমান চেলেঞ্জেছ আহে ওৱান টেক এখন কৰিব গ'লে এখন আৰু ইমান এখনটো লেংথটো ধৰি লোৱা ইমান নহয় 8 মিনিটছ হয় 8 মিনিটছতো আই থিংক মানে চেলেঞ্জটো আহে ৰাইট চেলেঞ্জ আহে কাৰণ ফাৰ্ষ্টলি সেইটো আমাৰ এক্সাৰচাইজ হয় মানে SRFTI ৰ ভিতৰত আমি ষ্টুডিঅ'ৰ ভিতৰত কৰিব লগা এক্সাৰচাইজ ওকে তাতে বহুত মানে ক্ৰাইটেৰিয়াছ থাকে আমাৰ এদিনে আমি শ্বুট কৰিব পাম তেতিয়াৰ দিনত ডেডলাইন থাকে ন মানে এদিনে দিব এদিন মোৰ কাৰণে শ্বুট চ' আই কেন শ্বুট অনলি ফৰ ওৱান ডে চ' ফ্ৰম ছেট ডিজাইন টিল শ্বুট ইট হেজ টু বি ডান অন দ্য ছেইম ডে ছেট ডিজাইনৰ কাৰণে এদিন থাকে ওকে এটা প্ৰিভিয়াছ ডে ছেট ডিজাইন এণ্ড লাইটিং নেক্সট ডে শ্বুট থাৰ্ড ডে ডিছমেণ্টলিং এনেকুৱা আৰু চ' আৰু আমাৰ এটা ছেটতে মানে বৰ ইণ্টাৰেষ্টিং কাৰবাৰ হয় মানে এইটো হা এই মিজন চেন বুলি কয় এইটো প্ৰজেক্টক আমাৰ SRFTI চ' মিজন চেনটো এটা টেকনিকেল টাৰ্ম হয় মিজন চেন কামছ ফ্ৰম ফ্ৰেঞ্চ এজ ফাৰ এজ আই নো এইটো মানে থিয়েটাৰৰ পৰা অহা এটা ৱৰ্ড যিটোৰ মানে অৰ্থটো বহুত বহল মই পটককে ইমান সহজ ভাষাত বুজাব অলপ টান ষ্টিল আইল ট্ৰাই মিজন চেন ইজ একচুৱেলি মানে আমাৰ প্ৰফেচাৰ এজনে আমাক শিকাইছিল যে চিনেমেটোগ্ৰাফাৰৰ অস্ত্ৰ কি কেমেৰা সাউণ্ড ডিজাইনাৰৰ অস্ত্ৰ কি হ'ব পাৰে ৰেকৰ্ডিষ্টৰ অস্ত্ৰ কি হ'ব পাৰে মাইক সাউণ্ড ডিজাইনাৰৰ কম্পিউটাৰ ছফ্টৱেৰছ হয় মিক্সিং বৰ্ড এডিটৰৰ এডিটিং ছফ্টৱেৰ কম্পিউটাৰ চিষ্টেম ডাইৰেক্টৰৰ কি মিজন চেন আচ্ছা মিজন চেনৰ লিটাৰেল মিনিং হ'ল পুটিং অন দ্য ষ্টেজ ইট কামছ ফ্ৰম থিয়েটাৰ চ' থিয়েটাৰত কি হয় যে আমি এখন ষ্টেজ এখন আছে চ' ষ্টেজত আমি ইটছ আ ব্লেংক ষ্টেজ ৰাইট ত' এতিয়া ষ্টেজখনত আমি এলিমেণ্টছ ঢালিম লাহে লাহে এই যে এলিমেণ্টছবোৰ যে আমি এটাকে গোটাই ঢালিম সেই বস্তুটোকে কয় মিজন চেন চ' তাতে বহুত কেইটা বস্তু থাকে মেইনলি ডুৱেলছ উইথ স্পেচ এণ্ড টাইম এটা স্পেচ তুমি ক্ৰিয়েট কৰিবা সেই স্পেচটোত তোমাৰ কেৰেক্টাৰ্ছ থাকিব চাপ'জ এই ষ্টুডিঅ'টো তো ইয়াতে আমি দুখন চকী আছে য'ত আমি বহি আছোঁ দিজ আৰ থিংছ দেট উই আৰ ইউজিং এট দিছ মমেণ্ট দেয়াৰ ইজ আ টেবল যিখন আমি ইউজ কৰা নাই কিন্তু ইট ইজ দেয়াৰ maybe if it's a theater it will be there to make us feel that this space is real sense of space sense to believable kori dibo mane because of the table there it's a real space to he tenekwa ke he elements bur logai pele you have to put on the stage that is called mise en scène so amar project to tenekwa mane mise en scène buli koy but it's also called long take exercise duta naam ase so mise en scène kyo koy karon you have to put everything on stage and then keep shooting for a long time no etu karone mise en scène buli koy so hetu exercise bor interesting hoy karon ami eta set pao eta sete ami basic structure do tate 12 খন cinema shoot hobo lagibo amar 12 জন student thake every year direction or 12 জন student so 12 খন cinema eta setote shoot hobo lagibo
তাৰে এখন ৰাজস্থানৰ হ'ব এখন অসম হ'ব এখন কাশ্মীৰ হ'ব বুজিছানে সব বেলেগ বেলেগ ঠাইৰ পৰা মানুহবোৰ আহিছে সবৰে কাহিনীবোৰৰ স্পেচবোৰ বেলেগ বেলেগ এতিয়া তুমি মানে আমি এনেকুৱাকে বিলিভেবল কৰিব লাগিব যে এখন অসমেই হয় but it's shot in a complete different space এতিয়া সেইখিনিতে আমি কেনেকে চেঞ্জ কৰি এনেকুৱা বহুত ইন্টাৰেষ্টিং বহুত চ্যালেঞ্জ ক্যামেৰাটো কেনেকে যাব কোড কি লাগিব না কোড ধৰা এতিয়া ইভেন ৱালখন হা ফৰ এক্সাম্পল মোৰ ফুসফুসত এখনৰ সময়ত মানে বহুত ডাঙৰ মানে এটা মানে কনফ্লিক্টত আছিল যে অসম বুলি কেনেকে ফিল কৰাম বুজিছা নে অসম বুলিতো ফিল কৰাব লাগিব ঘৰটো সবতে ঘৰ হয় না এইটো ৰুম তুমি যদি এতিয়া কৈ দিয়া যে এইটো বেংগলোৰত আছে ইজ ইট আনবিলিভেবল অফ কোৰ্স ইটস বিলিভেবল তুমি যদি কৈ দিয়া এইটো কাশ্মীৰত আছে অফ কোৰ্স ইটস বিলিভেবল হয় না কিন্তু তুমি কেনেকৈ ক'বা যে এইটো অসম হয় মানে মই ভাবি লাষ্টত মানে মই বুজি পালো যে মই আৰ্ট ডিৰেকশ্যনৰ মানে ফাণ্ডা এটা বুজি পাই গ'লো মেইন বস্তুটো কি হয় মানে ইট ইজ এবাউট স্মল ডিটেইলছ সেই ঘৰটোত যেতিয়া মই কি কৰিলো ঘেৰি লৈ আহিলো বেৰৰ ঘৰটোৱে আৰু তাৰপিছত যোনটো আমাৰ মানে সেই তাহাঁতৰ গাঁৱৰ ঘৰটো যে থাকে য'ত কেমেৰাটো লাষ্টত গুচি যায় ছোৱালীজনীয়ে যে ফোনত কথা পাতি থাকে লাষ্টত শেষ হৈ যায় যে সেই ঘৰটো ডিজাইন কৰিব লাগে কাৰণ কলকাতাত এটা সিকুৱেন্স এনেকুৱা হৈছে যে কলকাতাত ল'ৰাটোৱে ফোন কৰিছে বা এখন চহৰত ফোনটো কৰিছে আৰু কলটো গৈ পাইছে গাঁৱত এতিয়া ঘৰ দুটাৰ যিটো মানে নেচাৰ সেই দুটা বেলেগ বেলেগ হ'ব লাগিলে তেতিয়াহে মজা লাগিব যদি ঘৰ দুটাও দেখাত একে হৈ থাকে তেনেহ'লেতো ফিলটো নাহিব ন ভাল নালাগিব ন বিকজ ইট ইজ অল এবাউট দ্য স্পেচ দেট আই এম টকিং এবাউট এখন চহৰৰ স্পেচত ল'ৰাটোৱে লোনলি ফিল কৰিছে ইমান মানুহৰ মাজত এণ্ড হি ইজ ট্ৰাইং টু কানেক্ট টু ছামৱান হু ইজ ইন এ ভিলেজ ইণ্টেৰিয়ৰ ভিলেজ তাইৰ লগতে সি মানে সেই কমফৰ্টটো পাইছে মানে যিটো সি বিচাৰি ফুৰিছে তো সেই স্পেচটো বহুত ইম্পৰ্টেণ্ট তাত এটা সৰু চেঞ্জ কৰি দিলোঁ মানে হেৰি থাৰ্মোকল আনিলো দীঘলকে কাটিলো আৰু সেইবোৰ বাটামৰ নিচিনাকে লগাই দিলো ব্ৰাউন কালাৰ কৰি পেলাই that made all the difference that's it just cardboard কেইখনমান আনি পেলাই আসাম টাইপ ঘৰ হৈ গ'ল বুজিছানে এনেকুৱা সৰু কিছুমান বস্তুৱে মানে বহুত বস্তু চেঞ্জ কৰি দিয়ে মানে মিজন চেণ্টত মানে স্পেচ আৰু টাইম মানে আমি তো স্পেচ এটা ক্ৰিয়েট কৰি আছো ন সেই স্পেচটো ক্ৰিয়েট কৰিবৰ কাৰণে আমাক কিছুমান সৰু বস্তু লাগে যিবোৰে মানে ইট মেক্স অল দ্য ডিফাৰেঞ্চ সেই বস্তুটো মই বুজি পালো তেতিয়া চ্যালেঞ্জেছ থাকে লং টেক কৰিব গ'লে মানে কি হয় এবাৰ ভুল হ'লে আকৌ আৰম্ভণিৰ পৰা কৰিব লাগিব ইউ ডোন্ট হেভ কাটছ নাই এই কিমানটা টেক্স লাগিছিলে আমি টোটেল 9টা টেক লৈছো 3টা প্ৰেক্টিচ আছিলে 3টাত মানে আমি শ্বুটে কৰা নাই জাষ্ট প্ৰেক্টিচ কেমেৰাৰ মুভমেন্টৰ কাৰণে সেকেন্ড 3টা ৰং হৈছে ভুল হৈছে ক'বাত কোনোবাই কিবা এটা মিষ্টেক কৰি দিলে কাট আকৌ আৰম্ভণিৰ পৰা আৰু লাষ্টৰ 3টা ওকে টেকৰ ভিতৰত এটা চুজ কৰিছো মানে মই তেনেকুৱা আৰু সো বহুত বেছি কৰিব লগা হোৱা নাই কাৰণ আমাৰ মানুহবোৰ বৰ প্ৰফেশনেল একচুৱেলি সেইটোৱে মানে মানুহবিলাকে খুব আৰু কেমেৰা পাৰ্চন আছিলে আকাশ নাথ বুলি মোৰ বন্ধু এজন খুব মানে ভালকে কৰিছিলে কামখিনি আৰু চ্যালেঞ্জেছ থাকে কিন্তু মানে মজা আছে মানে লং টেকত এই ৰিসেন্টলি এডলেসেন্স বুলি এখন আহিছে দেখিছানে চাইছানে নেটফ্লিক্সত মই শুনি আছো মই সময় ক্ৰেজি গুড এডলেসেন্স সবে কৈ আছে ভাল 4টা এপিসোড আছে গুটেকেটা এটা টেক 1 ঘন্টাৰ এটা টেক আৰু এটা পলি আছে বলে তামাম এক্টিং কৰিছে এক্টিং কেমেৰা ওয়াৰ্কছৰ এইবিলাক একচুয়ালি টেকনিক্যাল কথা কিন্তু মানে ইট ইজ টকিং এবাউট সামথিং হুইচ ইজ মানে তাৰ যোনটো ইন্টেন্সিটি ন সেইটো ফিল কৰায় মানে দ্যাট ইজ মোৰ ইম্পৰ্টেণ্ট মানে এই যে কেমেৰা মুভমেন্ট লং টেক যে লৈছে সেইটো এনেই লোৱা নাই তাৰ এটা ইন্টেনশন আছে মানে আমাক দে কিপ আছ অন দ্য টোজ মানে সেই মানে কেমেৰাটো যেতিয়া কাট নহয় ইফালৰ পৰা ইফালে ঘূৰি আছে আমিও মানে চটফটাই ঘূৰি আছো নিচিনা লাগে মানে আৰু মানে বস্তুটো আৰু ইন্টেন্স কৰি গৈ থাকে কিবা এটা হ'ব ইটস ক্ৰেজি মানে সাংঘাতিক ক্ৰাফটছমেনশ্বিপ মানে সেইটো মই বৰ ভাল পালো এখন চাই ফেলে মানে গুড ফিল্ম মেকিং ন গুড ফিল্ম মেকিং ইন দ্যাট apart from storytelling মানে আৰু মানে ক্ৰাফটটো ভাল যে আমি এটা কাহিনী কম কাহিনীটো জানো আমি কি কম হয় ঠিক আছে ফাৰ্ষ্টটো এটো ক্লিয়াৰ হ'ব লাগে কিন্তু তাৰ পিছত আমি এটো কেনেকে কম কেনেকেটোহে মানে এটা চ্যালেঞ্জ কেনেকে দেখাম হয় না কনভিন্সিংলি কেনেকে দেখাম বা ইম্প্যাক্টফুলি কেনেকে দেখাম সেম কাহিনী এটা মই বেলেগকেও ক'ব পাৰো যদি মানুহটো মানে ইফ দ্য পাৰ্সন ইজ কনভিন্সড অৰ ইফ হি ইজ ইম্প্যাক্টেড হেটো আৰু
তোমাৰ যোনকেইখন মই শ্বৰ্ট ফিল্ম চাইছোঁ এতিয়ালৈকে মোৰ আটাইতকৈ চাগে ইণ্টাৰেষ্টিং লাগিছে শেষৰ বেশ আচ্ছা ৱাও ইণ্টাৰেষ্টিং এইটো কোনো আজিলৈকে কোৱা নাই কাৰণ বহুত কম মানুহে এখন চিনেমা চাইছে মানে এবচাৰ্ডিটি অফ ডেথ নহয় আৰু মৃত্যুটো কিবা এটা লাইক হাউ উই ডিফাইন য়মৰাজ ন সেইজনটো জমে হয় বাট উই হেভ প্ৰবেবলি শ্ব'ন হিম লাইক এ LGBT কেৰেক্টাৰ অৰ চামথিং হয় ন সেই আইডিয়াটো কেনেকৈ আহিলে ইমান কণ্ট্ৰাষ্টিং মানে কি ফ্ৰম পপুলাৰ বিলিফ বুজি পাইছোঁ একচুৱেলি কণ্ট্ৰাষ্টিং কৰিম বুলি কৰা নাছিলোঁ মোৰ বস্তুবোৰ এনেকুৱা হয় জেনেৰেলি যে মই মানে ওপৰে তলে ভাবোঁ মানে বস্তুবোৰ মই মানে বেচিক আইডিয়াটোৰ পৰা ষ্টাৰ্ট কৰি ভাল পাওঁ মানে বেচিক আইডিয়াটো তো যেতিয়া মই এখন আৰম্ভ কৰিছিলোঁ এখন আৰু এটা বস্তু মই দুটা বস্তু মানে চাইমুলটেনিয়াছলি মোৰ জেনেৰেলি কাম কৰোঁতে থাকে এটা হ'ল মই ৰিয়েলাইজ কৰিছোঁ আৰু অভাৰ দ্য টাইম দুটা বস্তু এটা হ'ল যে মানে মই কি ক'ব বিচাৰিছোঁ সেইটো জেনেৰেলি মানে মই সেইটোৰ ওপৰত প্ৰথমতে কনচেনট্ৰেট কৰি পেলাই তাৰপিছত কাহিনীটো বহল কৰোঁ বা হেৰি কৰোঁ এট দ্য ছেইম টাইম আৰু এটা বস্তু থাকে যে মোৰ জেনেৰেলি প্ৰত্যেকটো কাম মোৰ এখন ডায়েৰীৰ নিচিনা নিজৰ জীৱনত চ' ছাপ'জ মই যেতিয়া মোৰ যেতিয়া বয়স হ'ব আৰু মই কেতিয়াবা মনত পেলাব বিচাৰিম মোৰ জীৱনটো মই মোৰ চিনেমা কেইখন চালে মোৰ মনত পৰি যাব কাৰণ সেই প্ৰত্যেকখন চিনেমা হয়তো কমপ্লিটলি বেলেগ বেলেগ কাহিনী বেলেগ বেলেগ বস্তু কিন্তু তাৰ প্ৰত্যেকটো এলিমেণ্ট হেজ ছামথিং টু ডু উইথ মাই লাইফ এট ডেট পইণ্ট ইন টাইম আই কেন ৰিলেট চ' এতিয়া যেনেকৈ হেৰি তোমাৰ গানবোৰো চাগে তেনেকুৱা চ' এইখন যেতিয়া শেষৰ বেশ কৰি আছিলোঁ সেইখিনি সময়ত মোৰ আইতাৰ মানে বেয়া অৱস্থাত আছিলে তেওঁৰ হেৰি মানে তেওঁ এলজাইমাৰ্ছ আছিলে আনফৰ্চুনেটলি মই তেওঁৰ লগত গোটেই জীৱনটোত কেতিয়াও তেওঁক ভালকৈ নাপালোঁ মোৰ সৰু কালছোৱাত কিবা কিবি প্ৰব্লেমৰ কাৰণে তেওঁক কেতিয়াও কাষৰ পৰা খুব কমকৈ পালোঁ আইতাক কিন্তু তেওঁক মই যেতিয়া পালোঁ একদম শৈশৱ একদম মোৰ মনত নথকাত পাইছিলোঁ আৰু যেতিয়া মই ভালকৈ পালোঁ সেইটো হ'ল যেতিয়া তেওঁৰ এলজাইমাৰ্ছ হ'ল আৰু তেওঁ পাহৰিব ল'লে তেওঁ কাকো চিনি নাপায় সেইটো মোমেণ্টত তেওঁক মই পালোঁ চ' it was very strange it was a very strange মানে টাইম ফৰ মি বা ফৰ এভৰিবডি নহয় এইটো মোৰ একদম এইখন চিনেমা বনাই থকাৰ সময়ৰ কথা মানে দিছ ইজ প্ৰবলি 2018 আইতাক আগত পোৱা নাছিলা আইতাক মই বহুত বছৰ পোৱা নাই মোৰ জীৱনত একদম সৰু কালত পাইছিলোঁ তাৰপিছত আইতা আছে কিন্তু আমি যোৱা নহয় কিবা নহয় মানে কিবা কিবি অলপমান ফেমিলি অলপ প্ৰব্লেমছ আছিলে কিবা কিবি ইছ্যুজ আছিলে চ' মানে আমি বহুত ছেপাৰেটেড টাইপতে আমাৰ থকা গ'ল চ' আমাৰ তেনেকৈ যোৱা নহয় কিন্তু যেতিয়া আইতাৰ বেমাৰ হ'ল তো মায়ে মানে আইতাক লৈ আহিলে আৰু আমাৰ ঘৰত আৰু মানে বেলেগ খুৰা চুৰা আছে তেওঁলোকৰ লগতে বেছিভাগ তেওঁলোকৰ লগতে মানে আইতা আছিলে বেছিভাগ তেওঁলোকৰ লগত কানেক্টেড কিন্তু মায়ে বিচাৰিছিলে আৰু যিহেতু তেওঁৰ হয়তো অন্তিম সময় লাহে লাহে আহি আছে আমাৰ ঘৰত থাকক অকণমান আমি তেওঁৰ লগত টাইম স্পেণ্ড কৰোঁ পাওঁ আৰু গতিকে তেওঁ আহিছিলে সেইটো টাইমত আৰু তেতিয়া আইতাই পাহৰি যায় চব কথা অবভিয়াছলি আৰু পূৰা ভালকৈ পাহৰে আৰু তেওঁৰ এলজাইমাৰ্ছ আছিলে সেই মানে আইতাক চাই চাই মই কেতিয়াবা মানে ভাবোঁ যে মানে কেনেকুৱা মানে জীৱনটোৰ কথা ভাবোঁ আৰু যে কিনো মানে আছে চব যেতিয়া পাহৰি যাম যেতিয়া একো বস্তুৰ একো মিনিং নাথাকিব what remains what is it that will remain with me মোৰ এনেকুৱা লাগিলে হয়তো প্ৰেম ৰৈ যাব যিবিলাক বস্তু চবতকৈ ইণ্টিমেট আমাৰ কাৰণে তো সেই প্ৰেম বোলা বস্তুটোৰ এতিয়া ডেফিনেশ্যন বহুত বেলেগ বেলেগ আইতাই ককা মানুহ হ'ব পাৰে কাম হ'ব পাৰে ডেফিনেটলি চ' সেই মানে তেতিয়া মই ভাবিছিলোঁ যে মৃত্যু যেতিয়া আহিব আইতাৰ ওচৰত বা যাৰে ওচৰত নাহক কিয় তেতিয়া কি ৰূপ লৈ আহিব মৃত্যুৱে হয়তো আমি ভাবোঁ যে মৃত্যু বহুত ভয়ানক বস্তু ডেফিনেটলি হয় কিন্তু মৃত্যুৰ পিছততো শান্তি আছে ন তো সেই মানে সেই মোমেণ্টটো যে য'ত আমি একচুৱেলি মই এটা টাইমত খুব হেৰি খুব শুনিছিলোঁ জিম মৰিছন
জিম মৰিছনৰ এটা লাইন আছে that দিস ইজ দি এন্ড নেকি this is the end or এটা sentence আছে যে life gives I think this is the end লাইফ কিপস অন রোলিং নহয় life gives you life is মানে লাইফে তোমাক কষ্ট দিয়ে ডেথে নিদিয়ে death gives you peace আচ্ছা that is what he told মানে জীৱনটোহে কষ্ট দিয়ে তুমি মৰালৈকে তুমি কষ্ট পাই আছা মৰাৰ পিছত peace you should fall in love with death দি এন্ড গানটোতে আছে ন হেতু গানতে আছে most probably lyrics শুনিব লাগিব কয়বাৰ probably নে তেওঁ বেলেগ কোনবা এটা গান আছে নাজানো but this was something that impacted me deeply at that time তেতিয়া মই মানে অলপ এই বস্তুটো খুব ৰোমান্টিসাইজও কৰা হৈছিল যোনটো হয়তো আজিৰ দিনত মই নকৰো এটা ফেজ আছিল যত মানে মই খুব জিম মৰিছনৰ বস্তুবোৰ খুব আইডিয়ালাইজ কৰিছিল তো মানে সেই যে ডেথক লৈ পেলে যেটো মানে হেৰি falling in love with death how would it be if you fall in love with death তুমি এনেকুৱাটো নহয় যে আমি মৰিম বুলি মৰি যাম হা মৰিম আজি মই মৰি যাম হেতু সুইসাইড কৰে মানুহে কিন্তু it is not a thing that everybody can do or everybody wants to do no but then there is a wish to die but lack of the courage or lack of the মানে এনেকুৱা ধৰণৰ যে মই ভাবিছিলো যে হে বুঢ়ী মানুহজনীৰ ক্যাৰেক্টাৰটোৰে কি ভাবি আছে তেওঁৰ জীৱনত কোনো নাই অকলহৰীয়া মানুহ এজনী তেওঁৰ হাজবেণ্ড ঢুকাই গ'ল তেওঁৰ ল'ৰা ছোৱালী দূৰত থাকে তেওঁ অকলে এটা ঘৰত থাকে তেওঁ কি ভাবি আছে তেওঁ ভাবি আছে যে মই মৰি যোৱা হলে ভাল আছিল হয়তো তেওঁ মানুহক কয় মই বুঢ়ী হলো মই মৰি যোৱা হলে ভাল আছিল কিন্তু মৰি গলে জানো মৰিবনো কিয় মৰিনো কি হ'ব জীয়াই থাকিও একো হোৱা নাই মৰিও একো লাভ নাই তেনেকুৱা ধৰণৰ এটা স্পেচত so she is thinking যে মোৰ যেতিয়া ডেথটো আহিব এই ডাইলেমাটোৱে সাকে হে কনভাৰসেশনটো হেৰি কৰে ড্ৰাইভ কৰে ৰিপ্ৰেজেন্ট কৰে তো মানে তেওঁ ভাবে যে যদি ডেথ আহে কেনেকৈ আহিব so she starts romanticizing death it was a phase in my life যত মই মানে romanticize কৰিব আৰম্ভ কৰিছিলো ডেথটো সেই মোমেন্টত সেই সময়বোৰত it's a dark phase বহুত ডাৰ্ক হয় বাপৰে বাপ এখন পৃথিৱীখন ডাৰ্ক বহুত ডাৰ্ক কিন্তু আৰম্ভ হয় মানুহৰ জীৱনত চাগে সব মানুহৰে কম বেছি পৰিমাণে এনেকুৱা ধৰণৰ ফেজেছ কিছুমান আহে মোৰো আহিছিলে মই সেইটো টাইমত বহুত বেছি মানে এইটো বস্তু বহুত ডিপলি লৈছিলো অলপ ডেথ অৰিয়েণ্টেড যেনেকৈ জিম মৰিছন 27 ইয়াৰ্ছত মৰি গৈছিলে মই ভাবিছিলো যে মোৰ 27 ইয়াৰ্ছলে মই মৰি যাম তেতিয়া মোৰ 27 ইয়াৰ্ছ হওঁ অৱস্থা হেতু টাইমত সিনেমাখন বনাই আছো সো আই ইউজ টু থিংক যে ডেথ আহিলে কেনেকৈ আহিব মানে তেতিয়া মই বহুত ভাবিলো যে মই যে ডেথ ইজ নট সামথিং দ্যাট is there it's not a character কিন্তু you make it মানুহে ভয় খায় কাৰণে যমৰজা তেনেকুৱা মানুহে মানে যমৰজাক ভয় কৰে ডেথক মানুহে ভয় কৰে সেই কাৰণে হিং সিং থকা এনেকুৱা প্ৰকাণ্ড মানুহ এটা হাড় গৰু লৈ আহে কিন্তু যদি তুমি প্ৰেমত থাকা ডেথৰ তুমি যদি মৃত্যুকে বিচাৰি ফুৰিছা কিন্তু তোমাৰ মৰিবৰ কাৰণে কোনো মানে আহিলা নাই তুমি মৰি যাম কেনেকৈ মৰিম কিয় মৰিম বহুত কথা আহি যায় তুমি মৰিবও পাৰা নাই কিন্তু তুমি প্ৰেমত পৰিছা ডেথৰ ডেথ ইজ দ্য অনলি ইণ্টাৰেষ্টিং থিং ডেট ইউ কেন চি ইন ইয়ৰ লাইফ যে মোৰ জীৱনটো কেনেকৈ শেষ হ'ব সেই বস্তুটোৰ পৰাই চিনেমাখন আৰম্ভ হ'ল falling in love with death so সেইকাৰণে death is someone who looks like her first lover যাৰ তেওঁ একদম গাভৰু কালত কাৰ প্ৰেমত পৰিছিলে সেই মানুহজনৰ নিচিনা ৰূপ লৈ পেলাই আহিছে সেই মানুহজনৰ নিচিনা চকু লৈ আহিছে আৰু তাৰ কোনো ফৰ্ম নাই সেই বুঢ়ী মানুহজনীয়ে তাৰ ফিজিকটো চাই পেলাই এই প্ৰকাণ্ড মাসল অমুক তমুক চাই পেলাই তো প্ৰেমত নপৰে সেই বুঢ়ী মানুহজনীয়ে তো তাৰ কোনো ধৰণৰ ফিজিকেলিটি ইট ডাজন্ট মেটাৰ হিজ প্ৰেজেন্স মেটাৰ্ছ ডেথ যে আহিছে ইমান দিন ৰৈ থকাৰ পিছত সেইটো মেটাৰ কৰে সেই বস্তুটো মানে বিচাৰিছিলো মই তেনেকৈ চিনেমাখন আৰম্ভ হৈছিলে মই বহুত ভাল পাওঁ এখন চিনেমা মানে ইটছ ওৱান অফ দ্য ফিল্মছ ভেৰি ৰেয়াৰলি পিপল হেভ ৱাচড বা মানুহে কথাও পাতা নাই বহুত মই কাৰো লগত এইখনৰ বিষয়ে বাট মই বহুত ভাল পাওঁ আৰু সেইখন ফিল্ম আমাৰ ইনষ্টিটিউটতো আমাৰ প্ৰফেচাৰ্ছবোৰে বহুত ভাল পাইছিলে আমাৰ বেটছত আমি চবেই এখন ফিল্ম বনাওঁ ডেট ৱাজ আৱাৰ ডায়লগ এক্সাৰচাইজ বেচিকেলি তাতে এনেকুৱা হয় যে দুটা কেৰেক্টাৰ থাকিব লাগিব থাৰ্ড কেৰেক্টাৰ আহিব এণ্ড দ্য প্লট শুড মানে ভেলু টু শ্বিফ্ট মানে
কাহিনীটো এটা লাইনত গৈ আছে এটা থাৰ্ড কেৰেক্টাৰ ইন্ট্ৰডিউচ হোৱাৰ লগে লগে কাহিনীটো শিফ্ট হৈ যাব লাগিব ইট হেজ টু টেক এ ডিফাৰেণ্ট টাৰ্ণ য'ত মানে এই ছোৱালীজনী আহে আৰু আহি পেলাই কয় যে আইতা তাইক এৰি থৈ যাব নে নাযাব মানে মোহ মায়াটোত আছে ন যাবতো মন যায় আৰু থাকাচোন এটা গান গাব দিয়ে ন সেই বস্তুটো তেনেকুৱা আৰু সেইখন ভাল লাগে মোৰ সেইটো ইয়াৰত মই টপ কৰিছিলোঁ ইনষ্টিটিউটত বহুত কষ্ট কৰি মই তোমাক অলপ আগতে কৈ আছিলোঁ নহয় জীৱনত মানে মই এনেকৈ টপ কৰি পোৱা নাই কেতিয়াও সেই বছৰ টপ কৰিম বুলি কৰিছোঁ ভাই কষ্ট কৰিছা কাৰণ সেই বছৰ আমাক ইটলি লৈ যোৱা কথা আছিলে ইনষ্টিটিউটৰ পৰা টপাৰ্ছ কেইটাক নহ'লে আই ডোণ্ট কেয়াৰ কিমান নম্বৰ দিয়ে ইনষ্টিটিউটত কিমান নগ'লো সেই বছৰে টপ কৰিছোঁ জাষ্ট বিকজ আমাৰ চিনিয়ৰ ডমিনিক চাংমা এতিয়া বহুত ফেমাছ ডাইৰেক্টৰ তেতিয়া ডমিনিক আমাৰ চিনিয়ৰ ন ডমিনিকে কৈ থাকে মই তো গয়া থা ইটলি তু কিয়া কহ ৰহা है कहीं भी नहीं जा पा रहा है এনেকৈ জুকাই থাকে মোক মই ভাবিছিলোঁ যে মইতো যামেই ইটলি যামেই মই টপ কৰিবই লাগিব টপ কৰিলোঁ সেই বছৰে কিবা এগ্ৰিমেণ্টৰ ইফাল হ'ল সেই ইনষ্টিটিউটটোৰ লগত ইটলিৰ চ' যোৱা নহ'ল তেনেকুৱা আৰু কিন্তু মই টপ এবাৰেই কৰিছোঁ জীৱনত আৰু সেইবাৰ কৰিছোঁ এইখন চিনেমাৰ লগত আৰু কি এইটোৱে সুধিব খুজিছিলা ন তুমি চিনেমাখনৰ কথা তুমি কৈছা সেইটোৱে আনচাৰ আৰু তাকে মই ইণ্টাৰেষ্টিংলি ভাবিছিলোঁ মানে when I was around 23-24 27ত মৰি যাম নেকি ভাবিছিলা ন পিছত মই ৰিয়েলাইজ কৰিলোঁ নাই মই ইমান ডাঙৰ আৰ্টিষ্ট নহয় ৰাইট আৰু ইমান ডাঙৰ আৰ্টিষ্ট নহয় মৰি যাম বহুত কাম কৰিব আছে তাৰপিছত এতিয়া মোৰ বস্তুটো কমপ্লিটলি বেলেগ হৈ গ'ল এতিয়া মোৰ ইণ্টেনশ্যনেল মই জীৱনৰ পাৰ্সপেক্টিভটো অকমান চেঞ্জ হৈ গ'ল ন এতিয়া 60খন চিনেমা বনাম তাৰপিছতহে মৰিম এতিয়া বয়স মাৰ গুলি একো কথাই নাই মুঠতে মই 60খন চিনেমা বনাব লাগিব 60 কিয় আই ডোণ্ট নো 60 বনাব মন আছে মোৰ 60 ইজ এ গুড নাম্বাৰ 60খন চিনেমা বনাম তাৰপিছত মই ৰিটায়াৰ কৰি ল'ম আই হেভ টু মেক 60 ফিচাৰ ফিল্মছ এইটো মোৰ ইণ্টেনশ্যন আৰু মই জীৱনত 60খন বনাম তাৰপিছত মই ৰিটায়াৰ এজ এ ডিৰেক্টৰ নে এজ এ ডিৰেক্টৰ সব মিলাই এজ এ ডিৰেক্টৰ ওকে কৰিম হ'ব 60খন চিনেমা পাৰিম এটা কেলকুলেটেড হেৰি আৰু 60খন পাৰিম বুলি ভাবিছোঁ আৰু জীৱনত বঢ়িয়া মোৰ ঘোঁৰাৰ দুৰন্ত গতি লাইক পিছত গৈ টাইটেলটো অকল গতি হৈ গ'ল নে নাই মোৰ ঘোঁৰাৰ দুৰন্ত গতি আছে বিকজ বহুতে খালি গতি বুলিয়ে কয় বহুত মুভিখন যোনখনে অস্কাৰ কোৱালিফাই কৰিলে মোৰো বহুত ভাল লাক আছিলে যে মই বহুত ইনিশিয়েল ষ্টেজত একদম ফাইনেল কাট ওলোৱাই নাছিলে আই থিংক সেকেন্ড নে থাৰ্ড কাট আছিলে তুমি খুব ভাল পাইছিলা মোৰ মনত আছে ভেৰি ইনস্পায়াৰিং হয় সেইখনৰ আইডিয়াটো কেনেকৈ আহিল মেইনলি মানে সেই এইটো একো ইণ্টাৰেষ্টিং দেই চাবা মানে বস্তুটো কেনেকুৱা মই যে আইতাৰ কথা ক'লোঁ আইতাৰ এলজাইমাৰ্ছ আছিলে ইভেঞ্চুৱেলি আইতা ঢুকাল আৰু সেইটো টাইমত মই এই শ্বৰ্ট ফিল্মৰ প্ৰজেক্টটো আছে আৰু তাৰ কাৰণে মই কাম কৰি আছোঁ মোক এটা আইডিয়া লাগে মানে গতি বনিব আৰু গতিৰ কাৰণে আইডিয়া নাই তেতিয়ালৈ তো আইতা ঢুকালে এতিয়া আইতা ঢুকোৱাৰ পিছত আমি আইতাক সৎকাৰ কৰিবৰ কাৰণে গ'লোঁ আৰু মই তেতিয়া বেলেগ কিবা এটা কাহিনী লিখিব ট্ৰাই কৰি আছিলোঁ এটা আইডিয়া আছিলে মোৰ তো সেইটোৰ ওপৰত কাম কৰি আছিলোঁ গ'লোঁ বৰপেটাত আইতাহঁতৰ ঘৰ বৰপেটাত তো তাতে সৎকাৰ কৰি আছে আইতা মানে জ্বলাই আছে জ্বলাই থাকোঁতে দেউতা আৰু মই মানে পুখুৰীৰ পাৰত বহি আছোঁ দেউতাই মানে খুব ইম'চনেল হৈ পেলাই মানে মোৰ আগত কৈ আছে মানে যে এই গছবোৰ মই ৰোৱা এই তামোল গছবোৰ ইমান ডাঙৰ হ'ল মানে সেই কথাবোৰ খুব ইণ্টেন্স মানে প্ৰথমবাৰ মোক এনেকৈ দেউতাই দেখাই দিছে নিজৰ সৰু কালত বা মানে ডেকা থাকোঁতে ৰোৱা গছবোৰ ভেৰি ইম'চনেল থিং ন তেতিয়া মই কিমান বুজি পাইছিলোঁ নাজানো এতিয়া মোৰ কাৰণে এইটো খুব ইম'চনেল বুলি মই বুজি পাওঁ মানে সেই মমেণ্ট এটাত আমি আছোঁ ছাডেনলি ফ্ৰম ন'ৱেৰ এটা মানুহ আহি গ'ল বহিলে আমাৰ কাষত কথা নাই বতৰা নাই প্ৰবেবলি ডেট ৱাজ গড আই ডণ্ট ন' সেই মানুহটোৱে ৰেণ্ডমলি নিজৰ ঘোঁৰাৰ কথা কোৱা আৰম্ভ কৰিলে মোৰ ঘোঁৰাটো তমুক মানে আমি উই ডণ্ট কেয়াৰ চিনৰ কনচেপ্টটো তাৰ পৰাই অহা নেকি নহয় সেইটো একচুৱেলি ডাইৰেক্টলি অহা নাই বাৰু বাট কিন্তু মানে এই গোটেই কাহিনীটো সেইটো আহিব পাৰে দেই ছাবকনচিয়াছলি পানী আছিলে পুখুৰীৰ পাৰত দুটা মানুহ বহি থাকে হ'ব পাৰে
সেইটো মানে একচুৱেলি এনেকুৱা হ'ল তেওঁ ক'ব ধৰিলে আৰু আমি মানে একদম কি কৈ আছে মানে আমি তেওঁৰ ঘোঁৰা এটা আছে তেওঁ কৈ আছে যে মই ৩,০০০ টকাত ঘোঁৰাটো কিনিছোঁ মোৰ পইচা নাছিল মোৰ ঘৈণীক মানে সঁচা ঘটনা মানুহতে কৈ আছে যে মই মানে ঘোঁৰা এটা আছে এনেকুৱা বঢ়িয়া ঘোঁৰা মোৰ মই একদিন ই সৰু হৈ আছেতো একদিন তাৰ পিঠিত উঠি দিলোঁ গোটেই গাঁও ঘূৰাইছে মোক ঘূৰাই ঘৰত লৈ গৈছে একদম সঁচা সি এইবিলাক কৈ আছে তাৰপিছত ভাই মই ইমান ইমেজিনেটিভো নহয় মানে মই বস্তুটো জাষ্ট অবজাৰ্ভে কৰিছোঁ জাষ্ট অবজাৰ্ভাৰ অফ দ্য চিটুৱেশ্যন মানে দেখিলে গুচি আহিছে আৰু তেওঁ এইবিলাক ক'লে ঘোঁৰাটোৰ কথা তাৰপিছত কৈছে যে মোৰ পইচা নাই কিনিবৰ কাৰণে তো তেওঁ ১,০০০ টকা এটা আছে গৈ পেলাই ঘোঁৰাৰ মালিকক দি আহিছে ইমানে ঘোঁৰাটো মোহ মানে ঘোঁৰাটোক এবাৰ দেখিলে ন দেখি এতিয়া ঘৈণীয়েকেতো নিদিব পইচা সেইকাৰণে ১,০০০ টকাটো দি থৈ আহিছে আহি ঘৈণীয়েকে কৈছে মই ১,০০০ টকাটো দি থৈ আহিছোঁ এতিয়া যদি মোক বাকীখিনি পইচা দিয়া মই আনিম ঘোঁৰাটো নহ'লে ১,০০০ টকাটো এনেই যাব ঘৈণীয়েকৰ মাথা গৰম ঘোঁৰা কিনিব ই তাৰপিছত দি দিলে আৰু ঘৰত ৩,০০০ টকা আছিলে দি দিলে আৰু ঘৈণীয়েকে ঘোঁৰাটো লৈ আহিলে ঘোঁৰাটোক পালে বৰ ভাল ঘোঁৰা সি মানে যি কয় তাকে শুনে এনেকুৱা ধৰণৰ দীঘলীয়া কাহিনী মানে ঘোঁৰাটোৰ দেখিলা নেকি ঘোঁৰাটো পিছে নাই দেখা নাই ক'লে আই উইচ তো সেইবিলাক ক'লে কোৱাৰ পিছত এই মানুহবিলাকে ওচৰৰ মানুহবিলাকে জোকায় মোকে দি দে মই কিনিম ৫,০০০ টকা দিম ৪,০০০তে কিনিছো মানুহকেইটা জোকাই আছে মানে যোনে পঢ়িব আহিছে যে মই নাজানো আছে নে নাই বাট দিছ ইজ হোৱাট ইজ হেপেনিং এতিয়াও মিষ্ট্ৰি ন মই নাজানো তাৰপিছত কি হ'ল সেই মানুহবিলাককো মই নাজানো মই চিনিয়ে নাপাওঁ কাকো তাতে গাঁৱত তো তেওঁলোকে কৈ আছে মই শুনি আছোঁ কৈ আছে যে মই কিনিম এটাই কৈছে মই ২০,০০০ টকা দিম সি কৈছে মই ১,০০,০০০ টকা দিলেও নিদিওঁ মোৰ ঘোঁৰা মোৰ ঘোঁৰাই আৰু আমাৰ দেউতাক কয় আপুনি জানেনে মই মোৰ ঘোঁৰাটোৱে পিছত মোক কিমান টকা দিব সি এবাৰ উঠাৰ কাৰণে মই গাঁৱত ৫০ টকাকৈ ল'ম ১০০ টকাকৈ ল'ম মানুহৰ পৰা একবাৰ ঘোঁৰাত উঠাৰ কাৰণে কিমান টকা পাম মই এই ১,০০,০০০ টকাত মই বেচিম নেকি ২০,০০০ টকাত মই বেচিম নেকি মই বুৰ্বক নেকি মই কৈ আছে মানে তাৰ পৰা আহিছে বহুত বস্তু বহুত বেছিভাগ বস্তু তাৰ পৰা তো মই এইটো বস্তু শুনি এবজাৰ্ড বস্তুবোৰ দেখিলেও মানে কাৰো কাৰণে মানে মেটাৰ নকৰে এইবিলাক বস্তু জাষ্ট আ চিটুৱেশ্যন কিন্তু আমি যেতিয়া আহি আছোঁ ঘৰলৈ মোৰ মানে মাথাত সেইটো বস্তু ঘূৰি আছে এইটো কি আছিলে মানে হোৱাট ৱাজ দিছ দেউতাই পাহৰিয়ে গ'ল বা কোনো কাৰো মনত নাই মই দেউতাক সুধিলোঁ দেউতা এই যে মানুহটো মনত আছেনে তাক সঁচাই ঘোঁৰা আছেনে যিটো ঘোঁৰা কথা কৈ আছে এই তাক কোনে ৩,০০০ টকাত ঘোঁৰা দিব গাধ চাধ কিনিছে চাগে এনেকৈ ক'লে তেতিয়া মই ভাবিলোঁ এইটোতো আল্টিমেট তাৰ বোলে যদি গাধ আছে আৰু সি ঘোঁৰা বুলি পেলাই মানে ইমান মানুহক কৈ আছে এইটোতো তামাম এবচাৰ্ড বস্তু মানে মই মানে ব্ল'ন হৈ গ'ল তাৰপিছত মেবি তাৰ ঘূৰাই আছে মই নাজানো কিন্তু মই মোৰ কেৰেক্টাৰটো তেনেকুৱা ডিনাইলতে আছে চ' তাৰপিছত সেইটো তেনেকৈ আৰম্ভ হ'ল মানে কাহিনীটো চ' সেই আইতাই দি থৈ যোৱা কাহিনী বুলি ক'ব পাৰি সেইটো তুমি আৰ্ট ডিৰেকশ্যনত বহুত ইম্পৰ্টেঞ্চ দিয়া চেষ্টা কৰোঁ মই একচুৱেলি কি হয় ফিল্ম এণ্ড টেলিভিজন ইনষ্টিটিউট অফ ইণ্ডিয়া পুনেত যিখন আছে আৰু SRFTI কলকাতা য'ত মই পঢ়ি আছোঁ চ' এই দুখন চিষ্টাৰ ইনষ্টিটিউটছ হয় FTIত মানে যিটো মানে কোৰ্চ ষ্ট্ৰাকচাৰটো মানে কোৰ্চ ষ্ট্ৰাকচাৰ নাই যিবিলাক কি বুলি কয় যেনেকৈ চিনেমেটোগ্ৰাফি আছে ডিৰেকশ্যন আছে এনেকৈ এটা কোৰ্চ আছে তাতে হেৰি আৰ্ট ডিৰেকশ্যনৰ FTI which is মানে arguably the best department in FTI যিমান মানে ডিপাৰ্টমেণ্ট আছে গোটেইবিলাকৰ বেষ্ট ডিপাৰ্টমেণ্ট হ'ল আৰ্ট ডিপাৰ্টমেণ্টটো ইটছ ৰিয়েলি গুড আপুনি FTIৰ যিকোনো চিনেমাখন তুমি উঠাই ল'বা যিকোনো চিনেমা দ্য বেষ্ট থিং এবাউট ইট ইজ দ্য আৰ্ট ডিৰেকশ্যন লুক এট পায়েল কাপাডিয়াছ ফিল্মছ লুক এট মুকুল দাস ফিল্মছ মানে কাহিনী চাহিনীবোৰো বহুত ভাল বাট মানে আছে মানে আৰ্টখনে বস্তুটো বেলেগ লেভেলত লৈ যায় মানে এতিয়া মুকুল হালৈ বুলি আমাৰ চিনিয়ৰ এজন আছে FTIৰ মুকুল দাৰ চিনেমাবোৰত মানে সেই তাতে পুনেত শ্বুট কৰিছে আনবিলিভেবল চাই এনেকুৱা লাগে যেন গাঁৱত শ্বুট কৰিছে আৰু দ্বিতীয় গাঁওখন বনাই দিয়ে মানে ছেটত সিহঁতে তাহাঁতৰ সেই মানে হেৰিটো আছে ষ্ট্ৰেংথটো আছে যে আৰ্ট ডিৰেকশ্যনে মানে বহুত পুশ কৰিব পাৰে ফিল্ম এখনক পুৰা লাগি দিয়ে ন পুৰা মানে এখন চিনেমাখন বিলিভেবল হৈ যায় ন স্পেচ এটা যেতিয়া ক্ৰিয়েট কৰি দিব কনষ্টেণ্টলি মানে সেই বস্তুটোৰ ওপৰতে সিহঁতে ট্ৰেইনড আৰু ভাল আৰ্ট ডিপাৰ্টমেণ্ট সিহঁতৰ
আমাৰ এইটো লেকিং আছে মানে ইনষ্টিটিউটত উই ডোণ্ট হেভ আৰ্ট ডিপাৰ্টমেণ্ট তো সেই বস্তুটোৰ কাৰণে মানে মই স্পেচিফিকেলি মানে নিজে গুৰুত্ব দিওঁ মানে আৰ্টটোত যাতে এটলিষ্ট কিবা এটা কৰিব পাৰোঁ মানে কমপ্লিটলি সিহঁতৰ নিচিনাটো কৰিব নোৱাৰোঁ দে আৰ ভেৰি প্ৰফেশ্যনেল এণ্ড ভেৰি গুড বাট মানে মই ভাল পাওঁ মানে এই বস্তুটো মই ভাবোঁ যে সেইটো বহুত ইম্পৰ্টেণ্ট বস্তু এটা যিটো জেনেৰেলি আমি লেক কৰি থাকোঁ তেনেকুৱা আৰু সেইকাৰণে গুৰুত্ব দিওঁ চ' তোমাৰ ফিল্ম মেকিঙত মই বহুবাৰ অকণমান নন লিনিয়াৰিটিও দেখিছোঁ আৰু বহুতে ট্ৰাই কৰে বাৰু নন লিনিয়াৰ ষ্টৰি টেলিং আমাৰ অডিয়েঞ্চটো ৰেডি নে নন লিনিয়াৰ মুভি চাবৰ কাৰণে কাৰণ বহুত কমে এইটোৰ পিছত এইটো ক'ৰ পৰা আহিল এনেকুৱা ন অডিয়েঞ্চ বহুতৰ তেনেকুৱা হেৰি থাকে হ'ব পাৰে কিন্তু মই বস্তুটো তেনেকৈ নাভাবোঁ দেই মানে মোৰ এনেকুৱা বিশ্বাস হয় যে প্ৰবেবলি অডিয়েঞ্চে বুজি পায় মানে হয়তো মেকিংটো ইমান আমি কাৰেক্ট বনাব পৰা নাই নেকি মানে কাৰণ মানুহেতো কণ্টেণ্টটো চায় ন তোমাৰ মানে বাহিৰৰ ফিল্মবিলাক হলিউডে চায় আজিকালি মানুহে তুমি বলিউডৰ চিনেমা চোৱা চাউথৰ চিনেমা চোৱা মালায়ালাম চিনেমা দে অল প্লে উইথ টাইম এইটোতো একদম বেছিক বস্তু এটা হৈ গৈছে আজিকালি প্লেয়িং উইথ মানে লিনিয়াৰিটি নন লিনিয়াৰ এডিটিংটোতো একদম বেছিক আজিকালি ফাৰ্ষ্ট ষ্টেজৰ পৰাই মানুহে ইনফেক্ট এনেকৈ ভাবে যে আমি নন লিনিয়াৰকৈ কাহিনীটো ক'ম ফাৰ্ষ্ট ষ্টেজৰ পৰা মই অৱশ্যে তেনেকৈ ইমান কৰি ভাল নাপাওঁ বা পোৱা নাই কিন্তু মই ভাবোঁ যে সেইটো এপ্ৰ'চ এনেকুৱা ধৰণৰ এপ্ৰ'চবিলাক আজিকালি বহুত কমন হৈ গৈছে হয়তো এনেকুৱা হ'ব পাৰে যে মানুহে বুজি নোপোৱাৰ কাৰণটো এইটো হ'ব পাৰে যে আমি সঠিককৈ বুজাব পৰা নাই মানে জাগাত পৰা নাই মানে বস্তুটো ক'ৰবাত জাগাত পৰা নাই মানে জাগাত পৰি গ'লে মানুহে বুজি নোপোৱা কথা নাই মানে কাৰণ আজিকালি মানুহে হেবিচুৱেটেড হৈ গৈছে বহুত বস্তু আজিকালি মানুহক ক'ব দৰকাৰ নাই মানে বুজি পাইছানে মানে বিকজ দেয়াৰ ইজ এ এক্সপিৰিয়েঞ্চ অফ 100 years অফ চিনেমা হেজ বিন দেয়াৰ ফৰ মোৰ দেন 100 years নাও তো এটা ফৰ্ম যেতিয়া 100 বছৰ পুৰণা হৈ গ'ল আৰু ইমান পপুলাৰ মানুহে নিজে ইমান চিনেমা চাইছে কণ্টেণ্টটো ডেইলি বেচিছত চাই আছে হেৰি কৰি আছে চ' এটা লেভেলত মানে মানুহে নিজে এতিয়া তোমাৰ বহুত কথা মানে তুমি স্কিপ কৰিব পাৰা যেনেকৈ এতিয়া নন লিনিয়াৰ নেৰেটিভটো মষ্ট প্ৰবেবলি মানে মানুহে মোৰ ধাৰণাত যদি তুমি ঠিককৈ কৰিব পাৰে আৰু মানুহ এজনে মষ্ট প্ৰবেবলি মানুহক বেছি বুজাব দৰকাৰ নাই ফাৰ্ষ্ট দুটা শ্বটতে মানুহে বুজি পাই যাব যে দিছ ফিল্ম ইজ গয়িং দিছ ৱে সাবকনচিয়াছলি নট কনচিয়াছলি বুজি নাপাব পাৰে এইটো বস্তুৰ কাৰণে ৰেডি হৈ যাব চিনেমাখন চাবৰ কাৰণে যে এইটো মানে এতিয়া এনেকৈ যাব ভাঙি যাব দুটা বস্তু ক'ৰবাত গৈ পেলাই মাথা লগাব লাগিব আই থিংক তেনেকুৱা হৈ গৈছে এতিয়া মানে নাজানো বাৰু OTTৰ পৰা অকণমান ডেফিনেটলি টেষ্টটো অকণমান বেলেগ হৈছে ডেফিনেটলি কিন্তু এতিয়া OTTটো আকৌ সেই একে হৈ গ'ল মানে একঘামীয়া হৈ গ'ল ন একে ধৰণৰে চিনেমা ওলাই থাকে ক্ৰাইম মানুহে ক্ৰাইম চাই ইমান কিয় ভাল পায় তোমাৰ কিয় এনেকুৱা লাগে ক্ৰাইমৰ বস্তুবোৰ বহুত পপুলাৰ হয় তুমি চাবাচোন ক্ৰাইমটো মানুহে কৰিব বিচাৰে আৰু কৰিব নোৱাৰে ন চব বস্তু তেনেকুৱা আমি যিটো বস্তু কৰিব নোৱাৰোঁ সেই বস্তুবোৰ কৰিব মন যায় মানুহৰ প্ৰবৃত্তিয়ে সেইটো যিটো বস্তু বাধা থাকে সেইটো আমি সৰুৰ পৰাই দেখিছোঁ ন যোনটো আমাক কৰিব নিদিয়ে সেইটোৱে আমি কৰিব বিচাৰোঁ ন সদায় বাহিৰত ওলাই যাব নিদিয়ে অমুক টাইমত ৰাতি বাহিৰতেই ওলাব মন যায় ৰাতি মদ খাব মানা কৰে মদ খাবই মন যায় মানে ছোৱালীৰ লগত প্ৰেম কৰাত এটা বাধা সৰুতে প্ৰেমেই কৰিব মন যায় অমুক ধৰণৰ মানুহৰ প্ৰেমত পৰিব নালাগে তেনেকুৱা মানুহৰে প্ৰেমত পৰা যায় আল্টিমেটলি মানে যিটো বস্তুতে মানে আমি কনফ্লিক্ট পাওঁ ন একচুৱেলি দিছ ইজ হাউ চিনেমা ৱৰ্কছ ইন জেনেৰেল মানে তুমি যোৱা য'ত তোমাৰ কনফ্লিক্ট থাকিব ন তাতে মানুহে ইণ্টাৰেষ্টেড হ'ব তাতে মানুহে মানে চাব এতিয়া তুমি চিনেমাখন আছা য'ত মানে যদি বস্তুটো যদি চব ভালেই হৈ আছে ইউ হেপী ফেমিলি সিও আহিলে ভালকৈ কথা পাতিলে সিও ধুনীয়াকৈ কথা পাতি পেলাই ওলাই গ'ল অফিচলৈ চব ভাল হাউ বৰিং ইজ ইট চাব পাৰিবা নেকি তুমি এনেকুৱাখন চিনেমা চাইছোঁ এনেকুৱা মই হাম সাথ সাথ এখন চাইছোঁ তাতো কিন্তু অকণমান প্ৰব্লেম আহে লাষ্টত অলপ ন কিবা অলপ মানে তোমাৰ কনফ্লিক্টটো এনেকুৱা এটা বস্তু ন যিটোৱে তোমাক সদায় মানে উইদাউট কনফ্লিক্ট দেৰ ইজ ন ষ্টৰি অফক'ৰ্ছ দেৰ ইজ ন ষ্টৰি উইদাউট আ কনফ্লিক্ট তুমি মানে এটা জাৰ্ণি এটা হ'ব পাৰে মানে
A to B মুভমেন্ট হল ন মুভমেন্টৰ কাৰণে ফোর্স এটা লাগিব ন A to B যাবৰ কাৰণে এটা ফোর্স লাগিব ফোর্সটো কৰ পৰা আহিব ফোর্স কামস ফ্রম কনফ্লিক্ট সো সব বস্তু কনফ্লিক্টৰ ওপৰতে মানে নিৰ্ভৰ কৰে আমাৰ সিনেমা ক্ৰাইম ভাল পোৱা ইজ লাইক দ্যাট ন মানে আমি যেটো বস্তুৰ কনফ্লিক্টটো আমাৰ মনৰ ভিতৰত কনফ্লিক্ট আছে মই মানুহ এটা মাৰি দিব নোৱাৰো হসা জীৱনত মাৰি দিব নোৱাৰো বেলেগ কোনবা এটা মাৰি দিলে এটো সাইড তৃপ্তি পায় মানে সাবকনসিয়াসলি এ ধৰা মাৰি দিয়াটো বাৰু এটা বেছি এক্সট্ৰিম লেভেলত কৰিলো খুচা মাৰাটো মোৰ এনেকুৱা মন যায় বাহিৰত গৈ পেলাই মানে যোনে মানে বেয়াকে গাড়ী চলাইছে ধৰি টাপ টপ পিটো ডাক হয় না মন যায় কিন্তু পাৰো নেকি আমি কৰিব কিন্তু আমি কৰিব পাৰো জানো পানিশ কৰিব মন যায় ন আমাৰ যোনে বেয়া কাম কৰিছে তাক পানিশ কৰিব মন যায় আমাৰ ভিতৰত এটা মানে জমৰজা আছে যোনে মানে ইমান কাৰেক্ট ইমান ভাল আমি কেতিয়াও বেয়াকে ড্ৰাইভ নকৰো আমি জাস্টিস আনিম হেটো আছে ভিতৰত আমাৰ সবৰে এতিয়া মানে কি হয় আমি ভাবো যে মানে হেটো টাইমত এটো না ভাবো যে কালি ময়ো এনেকে বেয়াকে চলাইছিলো হেটো টাইমত এটো ভাবো যে ই বেয়াকে চলালে মানে তো ইয়াৰ মই মুখখন ভাঙি দিব পাৰা হলে আজি মানে এনেকে মোৰ লগাই থৈ গুচি গল গাড়ীখনত বা বাইকখনত কিন্তু ইন ৰিয়েল লাইফ যেতিয়া কোনোবা এটা টি দিব মানে হেতু বস্তু ইন্টাৰেষ্টিং হৈ যায় হেতু বস্তু এনেকুৱা সেইকাৰণে মাৰপিট লাগিলে মানুহ জমা হৈ যায় ন ইট ইজ ক্যাথাৰসিস মানে এটো মানে তোমাৰ ক্যাথাৰসিস মানে টাৰ্মটো জানা নে ইট ইজ ক্যাথাৰসিস মানে তোমাৰ গোটেই ইমোশনাল আউটবাৰ্স্ট এটা হৈছে যত মানে তুমি ইমোশনাল আউটবাৰ্স্ট ইজ নট জাস্ট এবাউট ক্ৰাইং ক্যাথাৰসিস তো অকল কান্দাক লৈ পেলে নহয় ক্যাথাৰসিস বেলেগ ফৰ্মত হ'ব পাৰে যত মানে তোমাৰ ইমোশনাল ড্ৰেইন আউট এটা হৈছে তুমি মানে এখন সিনেমা চাই আছা তো আমি লাষ্টত সিনেমাখনত যে এনেকুৱা হয় যে ভিলেনক হিৰোয়ে মাৰি পেলালে মাৰি পেলাৰ লগে লগে আমি এটা তৃপ্তি এটা পাওঁ কি মাৰিলে উফ এই বস্তুটো যে এই তৃপ্তিটা মাৰি দিলে এই মাৰি দিয়াৰ লগে লগে যিটো তৃপ্তি ডপামিন যেটো ৰিলিজ হয় দ্যাট ইজ ক্যাথাৰসিস সেই ক্যাথাৰসিসটোৱে মানুহে বিচাৰি ফুৰে জীৱনত সিনেমা ইজ নাথিং বাট লুকিং ফৰ ক্যাথাৰসিস আউটসাইড লাইফ জীৱনত আমি সদায় ক্যাথাৰসিস নাপাওঁ মানে ডেইলি বেসিছত নাপাওঁ কেতিয়াবা পাই যাওঁ কেতিয়াবা নাপাওঁ দিস ইজ অলসো ক্যাথাৰসিস মানে যেতিয়া আমি মানে ক্যাথাৰসিস হয় মানে মানুহবিলাকৰ বস্তুটো ফিল কৰে আৰু কিবা এটা পায় মানে তৃপ্তি এটা পায় তোমাৰ যোনবোৰ ৰোল মানে ক্যাৰেক্টাৰ্স থাকে মেইন ক্যাৰেক্টাৰে হওক মেইনলি মেইন ক্যাৰেক্টাৰবোৰ মানুহবোৰৰ সদায় এটা মেলানকলি থাকে লাইফত মই দেখিছো থাকে why is it so common in all the films because of the person that you are probably মানে মই তো নাজানো কিয় হয় কিন্তু মই মোৰ ফিল হয় যে মানুহবোৰ ইন জেনাৰেল আৰ মেলানকলিক মানে মানুহৰ সুখ নাথাকে জীৱনত সুখ মানুহে বিচাৰি থাকে কোনো মানুহৰ জীৱনত সুখ নাই কোনো সুখী নহয় সবে সুখ বিচাৰি ফুৰিছে কাৰো জীৱনটো কন্টেন্ট নহয় সবৰে লাইফত দেয়াৰ ইজ আ ভেকেন্সি ধনী মানুহবিলাকৰ হয়তো বন্ধু নাই দুখীয়া মানুহবিলাকৰ পইচা নাই টেলেন্টেড মানুহবিলাকৰ তাত ফান নাই ফিল্ম বনাব বা আৰ্ট বনাব at the same time পইচা থকা মানুহৰ তাত টেলেন্ট নাই yes there is a vacancy that's how it all works busy মানুহৰ টাইম নাই যাৰ টাইম তাৰ কাম নাই so there is always a vacancy এই ভেকেন্সিটো মানে মই ভাল পাওঁ মানে কি মই ভাবো যে সেই ভেকেন্সিটোৱে আমাক ডিফাইন কৰে because that actually gives the character hope or it gives the character wish it gives the character dreams or something to look forward to মানে এনেকুৱা হ'ব পাৰে যে এতিয়া যাৰ পইচা নাই যদি ক্যাৰেক্টাৰটো দুখীয়া তো তাৰ ড্ৰিমটো এটো নহয় যে মই কেনেকে হেৰি কৰিম মানে ধৰা তাৰ বহুত বন্ধু চন্ধু আছে কিন্তু তাৰ পইচা নাই তো তাৰ ড্ৰিমটো এটো কেতিয়াও নহয় যে মই আৰু বন্ধু বনাম তাৰ ড্ৰিমটো এটো হ'ব যে মই পইচা কেনেকে আৰ্ন কৰিম যাৰ বন্ধু নাই বহুত পইচা সি আৰু ড্ৰিম নকৰে যে মই আৰু পইচা কেনেকে পাই থাকিম পাই গৈ থাকিম সি ভাবিব যে মই বন্ধু কেনেকে পাম ভাল কেইটামান ফ্ৰেণ্ডছ কৰ পৰা আহক কেনেকে আহিব সো তাৰ যেটো থ্ৰাইভ যেটো তাৰ
hope. And lately মই এটা কথা বুজি পাইছো যে cinema is all about hope. It has to be about hope. If cinema is not about hope, I don't know what it is. চিনেমা এখনে যদি আমাক জীৱনত আশা দিব নোৱাৰে, সপোন দিব নোৱাৰে, ভৰসা দিব নোৱাৰে, তেনেহলে চিনেমাখনৰ কি লাভ? বা যিকোনো আৰ্টৰ কি লাভ যদি সি আমাক হয় সত্যতা বোলা বস্তু এটা আছে যে সঁচা পৃথিৱীখনততো ভাই এনেকুৱাই হয়, সঁচা পৃথিৱীখনত মানুহে জাষ্টিস নাপায়, সঁচা পৃথিৱীখনত মানুহৰ দুখ আছে, সঁচা পৃথিৱীখনত পলিটিক্যালি এভৰিথিং ইজ ৰং, এভৰিথিং ইজ গোইং হেয়াৰৱায়াৰ, এখন হিন্দু মুছলিমকে মানুহ মৰি আছে, কাষ্ট লৈ পেলাই মানুহৰ মানে প্ৰব্লেম চলি আছে, কোনোবাক পিটিছে আজিও, এইবিলাক সদায় আমি ডেইলি বেচিছত দেখি থাকো, মানুহৰ ৰিলেশনশ্বিপ ভাঙি গৈছে, নাথিং ইজ গুড এবাউট লাইফ. That is true, for sure. That is true. That is what we go through. কিন্তু চিনেমাত যদি আমি অকল এইখিনিয়েই কওঁ, তেনেহ'লে চিনেমাখন আধৰুৱা. চিনেমাখন পৰিপূৰক হ'ব কাৰণে তাত হোপ থাকিব লাগিব. তাত কিবা এটা মানুহে মানে হয়তো কেৰেক্টাৰবোৰে বা চিনেমাখনে বা কিবা মানে there should be some kind of hope where the film ends. মই এতিয়া সেইটো বিশ্বাস কৰোঁ. হয়তো আগতে মই কেতিয়াও ভাবা নাছিলোঁ তেনেকে, এতিয়া ভাবোঁ. তুমি ডেথ ৰমেণ্টিচাইজ কৰিছিলা. That is also actually ডেথটোক ৰমেণ্টিচাইজ কৰাটো আচলতে এটা হোপেই হয় in a different way. It's a hope. মানে এতিয়া it can mean differently for different people. ডেথটো যেতিয়া আহিব তেতিয়া মই কেনেকুৱা অৱস্থাত নিজকে পাব বিচাৰোঁ যেতিয়া ডেথ আহিব. বিগ ফিছ বুলি মুভিখন চাইছিলা? বিগ ফিছ চাইছিলোঁ, বহুত বছৰ হ'ল, বাট ইট ৱাজ বিউটিফুল. ন লাষ্টৰ শ্বট এটা মোৰ মনত আছে যে মানুহ এটা কিবা মাছ হৈ গুচি যায় ন পানীত, মানে সেই আৰু মানুহজনে নিজৰ কথা সদায় কৈ থাকে যে মই এটা মাছ, মই মাছ নহয়, নিজৰ হিৰোইক্সবোৰ কৈ থাকে আৰু সৰুতে আমুক আছিলে, মই চাৰ্কাছত এটা মানুহ দেখিছিলোঁ ইমান দীঘল, তাৰপিছত টুইনছ আছিলে এনেকে লাগি থাকে যে গাটো, এনেকুৱা মানুহ আছিলে, আৰু ল'ৰাটোৱে সদায় ভাবিছিলে যে এইবিলাক মিছা, এইবোৰ মিছা আৰু এনেই দেউতাৰ কিবা কিবি ফেণ্টাসি কথা কৈ থাকে. ফিউনাৰেল হয় চব আহি যায়. সেইটো মানে এখন বিৰাট ভাল আছিলে. মোৰ এটা শ্বট মানে মনত আছে, একদম ক্ৰিষ্টেল ক্লিয়াৰ মনত আছে. লাষ্ট শ্বটটো নেকি এনেকে কোচত লৈ থাকে নেকি দেউতাকক, আৰু নহয় ঘৈণীয়েকজনী এনে কোনোবাই এনেকে কোচত লৈ থাকে মানুহজনক, নহয় সি ডেথ বেডত থাকে, বাট কোনোবা এটা মানুহ এটা মাছ হৈ পেলাই এনেকে গুচি যায়, মানে মোৰ সেইটো মনত আছে শ্বটটো. মই পাহৰিলো এক্স্যাক্টলি, মোৰ বহুত বছৰ হ'ল, 10 বছৰ মান হ'ল. মানে চিনেমাৰ এইটো এটা বৰ মজা লগা বস্তু হা, মোৰ চিনেমাৰ কাহিনী মনত নাথাকে. কোনো চিনেমাৰ মোৰ মানে তুমি কাহিনী সোধা, এতিয়া এডলেচেন্সৰ কাহিনীটো চাগে মই পৰহি নেকি চাইছো, এতিয়া মই তোমাক কাহিনী ক'ব নোৱাৰিম, বাট হোৱাট আই ৰিমেম্বাৰ ইজ দ্য ইম্পেক্ট অন মি. এটা ইমোশ্যন এটা থৈ যায়, মানে সেই বস্তুটো থাকি যায়. মানে ভাল চিনেমাৰ সেইটো প্ৰবৃত্তি. মই নিবিচাৰোঁ মোৰ চিনেমা এখন চাই পেলাই মানুহে চিনেমাখন মনত ৰাখক, কেৰেক্টাৰ মনত ৰাখক. আই ডোণ্ট ৱান্ট এনিবডি টু ৰিমেম্বাৰ মাই ফিল্মছ অৰ মি আফটাৰ আই এম ডেড, বাট ইফ দে ৱাচ মাই ফিল্ম ইট শুড ইম্পেক্ট দেয়াৰ লাইফ. দেটছ অল দেট মেটাৰ্ছ টু মি. বুজিছানে? মই তেনেকৈ ভাবোঁ, মানে চিনেমাখনৰ কিবা এটা ইম্পেক্ট থাকি যাব লাগে. মানে যেনেকৈ মোৰ এতিয়া তুমি বিগ ফিছ বুলি কোৱাৰ লগে লগে মোৰ ভিতৰত কিবা এটা মানে হৈছে, because of the name in itself, because it had left a residue no আমাৰ subconsciousত কমান, কাহিনীও নাজানো চোৱা, but it impacts. সেই বস্তুটো এইবিলাক সেলফ ৰিফ্লেকশ্যন, জানানে তুমি? মই যে তোমাক কৈ আছো এইবিলাক কথা, আই এম অলসো থিংকিং এবাউট মাই ফিউচাৰ ফিল্ম, যিবিলাকৰ ওপৰত মই কাম কৰি আছো, হাউ দে শুড এণ্ড, হাউ দে শুড মানে ট্ৰেভাৰ্ছ, মানে ইটছ লাইক দেট. এনেকুৱা কনভাৰচেশ্যনত এইটো ভাল. মই ভাবিছিলোঁ একচুৱেলি ৰাইটিঙৰ কথা আমি বহুতখিনি পাতিম, বাট কিবা টেকনিকেল সুধিব পাৰি? টেকনিকেল এই নন লিনিয়াৰিটিটোৰ কথা মই সুধিলোৱে, মেলাংকলিটো এক্সপ্ল'ৰ কৰিলোৱে আমি, আৰু ৰাইটিঙৰ বিষয়েও আই ট্ৰাই টু আণ্ডাৰষ্টেণ্ড ফ্ৰম ইউ. মানে এখন তুমি কমাৰ্চিয়েল মুভিও লিখিছা, ব্লু ফিল্ম এণ্ড বৰষুণ, আৰু দুখন মুভি আছিলে তোমাৰ, এখন হিৰো বুলি এখন লিখিছিলোঁ, আৰু এখন এতিয়া এবাৰ ৰিলিজ হ'ব গুড বাই গুৰুজী বুলি. গুড বাই গুৰুজী, ৰাইট.
এখন নিজৰ ফিল্ম লিখা আৰু কমাৰ্চিয়েল ফিল্ম এখন লিখাৰ মাজত ডেফিনেটলি ডিফাৰেন্স থাকে সেই এক্সপেৰিয়েন্সটো কেনেকুৱা হয় মানে একচুৱেলি মোৰ মই ষ্টৰিটো অলৰেডি দি দিয়া হয় তোমাক এণ্ড দেন ইউ প্ৰিপেয়াৰ দ্য স্ক্ৰিপ্ট কেনেকুৱা হয় মোৰ ক্ষেত্ৰত মই এতিয়ালৈকে সদায় co-write কৰি আছো সো জেনাৰেলি দেয়াৰ ইজ আ ষ্টৰি ফ্ৰম ইদাৰ দ্য ডিৰেক্টৰ বা উইথ মানে বুলু ফিল্মৰ সময়ত আমি একেলগে ডেভেলপ কৰি গৈ আছিলো হিমাংশুদাৰ লগত আমি একেলগে এটা ৰুমত সোমাই লৈছিলো এমাহ মানৰ কাৰণে এমাহ মানত আমি কাহিনীটো মানে লিখি শেষ কৰি দিছিলো আৰু বহুত বেলেগ ইনটেন্স আছিলে সেইটো এক্সপিৰিয়েঞ্চ বুলু ফিল্মৰ পাহৰিব নোৱাৰা এক্সপিৰিয়েঞ্চ এটা কোভিডৰ টাইমত গোটেইবিলাকে গ'লো কাহিনী হঠাৎ এদিন ফোন কৰিছে হিমাংশুদাই কোভিড চলি সেকেন্ড ৱেভ আৰু ফাৰ্ষ্ট ৱেভটো বেকাৰ গ'ল চবৰে সেকেন্ড ৱেভ হিমাংশুদা হ'ল মানুহটো মানে বৈদ্য কাম কিবা কৰোকে থাকে মানে কিবা এটা কৰো মানে একো নকৰিলেও ভিডিঅ' এটা ওলাই দিলে কিবা হি ইজ ভেৰি প্ৰ'এক্টিভ মানে হা তো হিমাংশুদাই মোক এদিন ৰাতিপুৱা আৰ্লি মৰ্ণিং মানে হা আৰ্লি মৰ্ণিং 7টামান বজাত ফোন কৰিছে নেকি ফোন কৰি কৈছে বহুত দেৰিৰ পৰা মই কল কৰিমকে আছিলো 7টাত কল কৰিছে ৰাতিপুৱা বহুত দেৰিৰ পৰা মই কলটো কৰিমকে ফাইনেলি কৰিলো মানে 5টা বজাৰ পৰা ভাবি আছে চাগে তাতকে আগতে চাগে ৰাতি টোপনি অহা নাই আইডিয়া এটা আহিছে আইডিয়াটো শ্বেয়াৰ কৰিব লাগে তো ফোন কৰি পেলাই কৈছে বেছি সোনকালে কৰি দিলেও মানুহটো বেয়া পাই যাব পাৰে মই ৰাতিপুৱা উঠা নাই বুলি ভাবিছে আৰু আৰ্লি মৰ্ণিং 7টাত ফোন কৰি কৈছে যে হেৰি এনেকুৱা এটা আইডিয়া এটা ভাবিছো আৰু তেতিয়া আমি মানে এখন হিৰো বুলি এখন আছিলে যে সেইখন আমি লিখি আছিলো তেতিয়া হিমাংশুদাই আৰু মই যোনখন ৰিলিজ হ'ল ৰিল ড্ৰামাত আছে তো সেইখন বেলেগ কথা কিন্তু এইখনৰ কথা কওঁ সেইখন বাদ দিয়া মই এইখন এটা বেলেগ আইডিয়া নতুন গৰম বস্তু এটা আহিছে বজাৰত আইডিয়াটো ক'লে যে এনেকে 3টা ল'ৰাই গাঁৱত ব্লু ফিল্ম এখন বনাব আচ্ছা মোৰ ৰিয়েকশ্যনৰ কাৰণে ৰৈছে মোৰ ভিতৰত মানে এনেকুৱা এড্ৰিনালাইন ৰাছ হৈছে মই এইটো শুনিয়ে আই এম চল্ড এইটোতো এখনতো মই লিখিব বিচাৰো মানে এখন কাহিনী 3টা ল'ৰা কোভিড চলি আছে কাৰো পইচা পাতি নাই আৰু সিহঁতে এখন ব্লু ফিল্ম বনাই পেলাই ফাইনেলি মানে পইচা উপাৰ্জন কৰিব আই ৱাজ চল্ড আইডিয়াটোত ফাৰ্ষ্ট লাইনটোতে মই চল্ড মইতো কৈছো মই এখন লিখি আছো মোক কৈছে তুমি আহি যোৱা মই গুচি গ'লো চাংকুদাক ফোন কৰিছে চাংকু নিৰঞ্জন নাথ চাংকুদাই আকৌ মানে উল্টা এখন বনাব জানো ব্লু ফিল্মৰ ওপৰত চিনেমা বনাব ওলাইছে হিমাংশুদাই চাংকুদাই মানে খুব কনফিউজ হৈ এখন বনাব জানো এনেকুৱা টাইপত কৈছে আৰু বাট ইভেঞ্চুৱেলি এগ্ৰি কৰিলে আমি গোটেইবিলাকে একমাহ পুৰা কাহিনীটোৰ ওপৰত কাম কৰি ফাইনেলি উই ৰোট ইট চ' মানে জেনেৰেলি লিখা প্ৰচেছটো মই যিটো দেখিছো মানে ৰাইটিং প্ৰচেছটো খুব লোনলি প্ৰচেছ ন ইটছ আ ভেৰি ডিফিকাল্ট প্ৰচেছ মানে লিখি থাকো এতিয়াও মই লিখি আছো ইটছ ভেৰি লোনলি ইউ ডোণ্ট হেভ চামবডি টু গো এণ্ড টেল দেম যে মই পাৰা নাই ইউ আৰ চ' লোনলি ডিৰেকশ্যনৰ কাৰণে মানে ইটছ নট ডেট ডিফিকাল্ট ফৰ মি মই ডিৰেকশ্যন কৰাত মই বেছি টান নাপাওঁ মানুহ থাকেতো ন বহুত মানুহ থাকে ইমান মানুহ আছে তুমি পাৰা নাই তুমি এডিক মাতিলা লগৰ ল'ৰাক মাতিলা এইটো পাৰা নাই এইটো কেনেকৈ কৰোঁ এইটো শ্বট কেনেকৈ লওঁ সদায় প্ৰত্যেকটো ছেকেণ্ড মানে তুমি এণ্টাৰটেইন হৈ থাকা মানে বিকজ দেয়াৰ আৰ ছাৰপ্ৰাইজেছ চামবডি উইল কাম এণ্ড গিভ ইউ আ ডিফাৰেণ্ট ছাৰপ্ৰাইজ আমি এইটো এনেকৈ কৰোঁ কিন্তু ৰাইটিং ইজ ভেৰি লোনলি কিন্তু মই এইবিলাক লিখোঁতে মানে মোৰ লগত সদায় মষ্টলি ডাইৰেক্টৰজন থাকে তো ইট হেজ বিন আ ভেৰি গুড জাৰ্ণি মানে কাৰণ তেতিয়া মানে কি হয় ইউ হেভ চামৱান টু বাউন্স ইউৰ আইডিয়াজ এণ্ড দ্যাট আদাৰ পাৰ্চন অলছ' হেজ দ্যাট ইকুৱেল কাইণ্ড অফ মানে মেণ্টেল মানে ইকুৱেশ্যন মানে তেনেকৈ ক'ম আৰু মানে তেওঁ তেনেকুৱা ধৰণৰ কথাটো ভাবিব পাৰে মানে যেনেকুৱা ধৰণৰ কথা মই ভাবোঁ বা মই যিখন চিনেমা আমি বনাব বিচাৰি আছোঁ সেই ইকুৱেল এটা মানে আমাৰ হেৰি এটা কো এক্সিষ্টেঞ্চ এটা থাকিব লাগিব মানে সেই আইডিয়াটোক লৈ পেলাই ইকুৱেলি মানে আমি সেই বস্তুটোক লৈ পেলাই এক্সাইটেড হ'ব লাগিব তেতিয়া মানে বস্তুটো বহুত এণ্টাৰটেইনিং হৈ যায় মানে মই কিবা এটা ক'লোঁ সেই মানুহজনে কিবা এটা ক'লে হেৰি হৈ যাব কনফ্লিক্ট হৈ যাব সৰু বস্তুত কনফ্লিক্ট হৈ যায় এতিয়া হিমাংশুদা আৰু মোৰ আমি যেতিয়া এখন লিখি আছিলোঁ বুলু ফিল্মত এটা খুব ইণ্টাৰেষ্টিং বস্তু আমাৰ মানে খুব ভাল লাগে আৰু সেইকাৰণে মই কৈছোঁ আৰু শ্বেয়াৰ কৰোঁ বস্তুটো এটা মুমেণ্ট হৈছিলে আমি মানে ৰাতি এনেকুৱা হৈ গ'ল চিম্পল কথা এটা চিম্পল কেৰেক্টাৰ এটাৰ জেষ্টাৰ এটা চিম্পলি এটা হিমাংশুদাই ক'লে যে এখন গেট এখন আছে আৰু তুমি ব্লু ফিল্ম চাইছা ন নে চোৱা নাই এখন ব্লু ফিল্মখন মই চোৱা নাই ন আৰু তাতে এটা চিন আছে যে লাষ্টত মানে মহিলা এজনীয়ে মানে মানে মতা মানুহটোৱে তুমি মানে মই ভাবিছিলো তুমি মোক শুনিছা তুমি ব্লু ফিল্ম চাইছা লাইক ইউ আৰ আস্কিং মি এবাউট পৰ্ন অৰ সামথিং পৰ্ন নহয় ব্লু ফিল্ম চিনেমাখন চ' মানে এনেকুৱা হয় যে মানুহজনে বাইকখন ওলাব আৰু ঘৈণীয়েকজনীয়ে গেটখন খুলি দিব আৰু মানুহজন গুচি যাব দিছ ইজ অল ইট ইজ ইন দ্য চিন That's all. এই শ্বটটোক দেৰ ইজ ওৱান শ্বট য'ত মহিলা এজনীয়ে এনেকৈ গেটখন খুলি দিছে বাইকখন লৈ মানুহজন ওলাই গৈছে এণ্ড দে স্মাইল এট ইচ আদাৰ ওলাই গৈছে মানুহটো দিছ ইজ অল ইট ইজ ইন দ্য শ্বট
এই শ্বটটোক লৈ পেলাই আমি প্ৰায় হোল ডে হোল নাইট ৰাতি আমাৰ মানে কাজিয়া হৈ গৈছে মানে আমাৰ এই শ্বটটোক লৈ পেলাই ইমান বেছিকে আমি ইন্টেন্সলি মানে কাজিয়া নহয় মানে কনফ্লিক্ট আৰু যে আমি হিমাংশু দাই কৈছে যে তেওঁ খুলি দিব মই কৈছো যে খুলি নিদিয়ে কিয় খুলি দিব বিকজ দ্য ফিল্ম ইজ এবাউট পেট্ৰিয়াৰ্কি মই কৈছো যে এইটো যদি আমি দেখাই দিওঁ ইটছ আ স্মল জেষ্টাৰ য'ত মানে মহিলাজনী আকৌ খুলি দিছে গেটখন মানুহজন গুচি গৈছে দেট জেষ্টাৰ হিমাংশু দাৰ পইণ্টটো কাৰেক্ট হিমাংশু দাই কৈছে যে তেওঁ খুলি দিব কাৰণ তেওঁ মানে ছাপোৰ্ট কৰিছে কেৰেক্টাৰটোক কেৰেক্টাৰটোক ছাপোৰ্ট কৰিছে কাৰণে মানে তেওঁ কিবা এটা কামত ওলাই যাব ছাপ'জ আৰু এওঁ জানে যে তেওঁ কি কামত ওলাই যাব চ' তেওঁ গেটখন খুলি পেলাই মানে ছাপোৰ্টটো দেখাইছে হিমাংশু দাৰ মতে এই গেটখন খোলা জেষ্টাৰটোৱে ছিগনিফাই কৰিছে যে শ্বি ইজ ছাপোৰ্টিং হিম ফৰ হিজ জাৰ্ণি মোৰ মতে ইট ইজ এ জেষ্টাৰ অফ পেট্ৰিয়াৰ্কি য'ত মহিলাজনীয়ে গেটখন খুলি দিছে আৰু সি বাইক লৈ ওলাই গৈছে হিৰোইক কাম কৰিবৰ কাৰণে মহিলাজনীয়ে তাইৰ লগত উঠি পেলাই যোৱা নাই মানে মোৰ আৰু চাংকুদাৰ পইণ্টটো আছিলে সেইটো হিমাংশুদাৰ পইণ্টটো কাৰেক্ট যে এইটো জেষ্টাৰে এইটো মিন কৰে এইটোও মিন কৰে এইটোও মিন কৰে কিন্তু হুইচ ইজ এ ষ্ট্ৰংগাৰ মানে মিনিং অফ ইট মানে কোনটো বস্তু পৰ্ট্ৰে হ'ব পাৰে সেই বস্তুটোক লৈ পেলাই আমি গোটেই দিনটো লাগিছোঁ যে এইটো কি হ'ব কি হ'ব কি হ'ব মুঠতে হিমাংশুদায়ো এৰি নিদিয়ে আমিও এৰি নিদিওঁ আমিও ষ্ট্ৰং অন আৱাৰ গ্ৰাউণ্ড যে এইটো মানে পেট্ৰিয়াৰ্কি হৈ যাব এইটো আমি পেট্ৰিয়াৰ্কিক ছাপোৰ্ট কৰিবই নোৱাৰোঁ স্পেচিয়েলি ইন দিছ ফিল্ম এনেও লাইফত কৰিব নোৱাৰোঁ স্পেচিয়েলি ইন দিছ ফিল্ম উই কেনট বিকজ দিছ ফিল্ম ইজ এগেইনষ্ট পেট্ৰিয়াৰ্কি তো আমি সেইটো যদি আমি কৈ দিওঁ গোটেই চিনেমাখন পণ্ড হৈ যাব আমাৰ মতে সৰু জেষ্টাৰ এটা জাষ্ট গেটখন খুলি দিয়ে এইটোৱে ডিছকাছ কৰি থাকিলোঁ ৰাতি হৈ গ'ল মানে ৰাতি লেট নাইট হৈ গ'ল লাষ্টত আমি জাজ মাতিছোঁ জাজ কোন প্ৰণামী বা আহিছে প্ৰণামী বাক বহাইছোঁ মই মোৰ পইণ্ট কৈছোঁ চাংকুদাই কৈছে হিমাংশুদাই নিজৰ পইণ্ট কৈছে লাষ্টত প্ৰণামী বাই মানে জাজ বুজি পাইছো এইটোৱে হ'ব লাগিব মহিলা হিচাপে কোনটো কৰিলে পিছে একচেপ্ট আমাৰটো কৰিলে খুলি নিদিয়ে এনেকৈ কৰিলে তো সেইটো আমি নেদেখালোৱে খুলি দিয়াটো বাহিৰৰ পৰা আৰম্ভ কৰিছোঁ চবটো গেটখন খোলাই আছে মানে এনেই গ'লিব চব মানে এনেই যোৱা নাই আল্টিমেটলি আমি কনক্লুজনটো এইটোৱে পালোঁ যে আমি গেটখন খুলি দিয়াটো আমি নকৰোঁ কোনে খুলিলে আমি নেদেখাওঁ মানে গেটখন খোলাই আছে খোলাই আছে কোনে খুলিলে উই ড'ন্ট ন' probably he opened it himself or she opened it for him we don't know গেটখন খোলা আছে সেই বাইকখন লৈ স্মাইলটো কৰি পেলাই গুচি গৈছে তেনেকৈ আমি ৰাস্তাত সামৰণি হ'ল তোমাৰ কণ্টেম্পৰেৰী অসমৰ কাৰ কাম ভাল পোৱা তুমি ফিল্ম মেকাৰ্ছ এতিয়াৰ ধৰি লোৱা বহুত আছে একচুৱেলি মানে এতিয়া বৰ্তমানতো বহুতে আছে বহুত মানে আচলতে কামতকৈ বেছি মানে স্পাৰ্কটো ভাল লাগে মানুহজনৰ কামৰ প্ৰতি যিটো স্পাৰ্ক ন মানে কিবা এটা শ্ৰদ্ধা যোনটো নহয় শ্ৰদ্ধাটো ভোকটো বহুত ভাল পাওঁ মই মানে মানুহৰ তাত যে ভোক এতিয়া যেনেকৈ মই লাষ্ট মোৰ ভাল লগা চিনেমা হ'ল গোলাইচুৰখনৰ গোটেই টিমটো নতুন টিম সিহঁতে এটা বহুত নতুন ধৰণৰ এটা কাহিনী লৈ আহিছে চিনেমাখনত যদি বিচাৰিব যাওঁ বহুত টেকনিকেলি বহুত ফ্লজ পাম আমি বা বহুত কথা আমি পাতিব পাৰোঁ সেইবিলাকৰ কথা কিন্তু মূল কথাটো হ'ল যে ক'ব কি বিচাৰিছে সেইটো বৰ ধুনীয়া বহুত ইউনিক চুৰৰ কাহিনী চুৰকেইটা মানে এখন স্কুল খোলে চুৰৰ স্কুল ইটছ আ ইউনিক কনচেপ্ট অসমৰ 70s কাহিনী এনেকুৱা বহুত ধুনীয়া সেইখন মোৰ ভাল লাগিলে ধৰা নপৰিলে কলাকাৰ বৰ ভাল লাগিলে এইখন চিনেমা মোৰ তাৰপিছত তোমাৰ হেৰি প্ৰণৱ ভৰালী আছে তাৰ কামবোৰ কৰি আছে ভালকৈ তাৰপিছত আমাৰ ছিনিয়ৰবিলাকতো আছেই মানে বহুত বেছি ইনস্পায়াৰ্ড হোৱা মানুহ যেনেকৈ এতিয়া ৰীমা দাস হিমাংশু দা ভাস্কৰ হাজৰিকা এই মানুহবোৰৰ লগত মই একচুৱেলি ভাস্কৰ হাজৰিকাৰ লগত বহুত কাম কৰিছোঁ হিমাংশু দাৰ লগততো অভিয়াছলি আৰু কৰিছোঁ মানে একদম নিজৰ ঘৰো মানে নিজা নিচিনা মানুহ আৰু নিজা মানুহৰ নিচিনা হিমাংশু দা তাৰপিছত মানে যিবিলাক মানুহৰ লগত মই মানে এতিয়ালৈকে কাম কৰিছোঁ অৰুণজিৎ বৰাৰ লগতো কাম কৰিলোঁ দে হেভ বিন ৰিয়েলি কাইণ্ড টু মি মানে ভাস্কৰ হাজৰিকাৰ লগত মই যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়ালৈকে মানে তেনেকৈ মোৰ একো নাছিলে তেওঁ একচুৱেলি মোৰ কাণ ফুচফুচনিখন চাই খুব ভাল পাইছিলে তেওঁ নিজৰ ছেশ্যনছবোৰত সেইখন শিকায় মানে ষ্টুডেণ্টক দেখায় আগতে বহুত আগৰ কথা
তো তেনেকৈ তেওঁ মোক জানে আৰু তাৰপিছত মই ইভেঞ্চুৱেলি তেওঁক লগ কৰিলোঁ আৰু তেওঁ মানে মোক তেওঁৰ লগত কাম কৰিব সুবিধা দিলে তো মই মোৰ মানে যদিও মই তেওঁলোকক কণ্টেম্পৰেৰী বুলি অভিয়াছলি ক'ব নোৱাৰোঁ তেওঁলোক আমাতকৈ এটা জেনেৰেশ্যন নহয় ঠিক বাট তেওঁলোক আমাৰ ছিনিয়ৰ্ছ চ' ছিনিয়ৰ্ছখিনিয়ে মানে এটা লেভেলত মই বহুত ভাল মানুহ পাইছোঁ মানে এই ঝুলন্দা যে দাদাহঁত যোনবোৰ আমাৰ দাদাহঁত বহুত ভাল এট দ্য চেম টাইম বহুত প্ৰব্লেমেটিক মানুহো আছে দেই মানে অসমত কাম কৰাটো বহুত দিগদাৰো এট দ্য চেম টাইম মানে আমাৰ নতুন ফিল্ম মেকাৰ্ছৰ কাৰণে বহুত দিগদাৰ বহুত ক্ষেত্ৰত বহুত আনপ্ৰফেচনেল ছেটআপ মানে অসমত প্ৰফেচনেলিজিমটো একদম মানে বহুত বেছি বেয়া চিটুৱেশ্যনত আছে তো হেভিং ছেইড ডেট মানুহবোৰ ভাল মানুহবোৰৰ ক'বলগীয়া কথাবোৰ ভাল বুজি পায় ৰিমা দাসে ইমান ইনস্পায়াৰ কৰে তো এতিয়া ডমিনিক চাংমা যদিও অসমৰ নহয় মেঘালয়ৰ হয় হি ইজ লাইক আ ব্ৰাদাৰ এল্ডাৰ ব্ৰাদাৰ তো এই মানুহবোৰৰ পৰা বহুত শিকিছোঁ মই কণ্টেম্পৰেৰীৰ ভিতৰত আৰু কেইজনমান মানুহৰ নাম মই মানে মেনশ্যন কৰাটো ইম্পৰ্টেণ্ট এটাতো মুকুল দাৰ কথা মই ক'লোৱে কণ্টেম্পৰেৰী বুলিয়ে কৈছোঁ যদিও মুকুল হালৈ খুব ভাল ফিল্ম মেকাৰ তেওঁৰ চিনেমাৰ পৰা মই সদায় ইনস্পায়াৰ্ড হৈছোঁ তেওঁ মোৰ ছিনিয়ৰে কিন্তু কম ছিনিয়ৰ মানে এজৰ কথাটো কৈছোঁ এজত তেওঁ মানে ছেইম জেনেৰেশ্যনৰে অলমষ্ট অলপ ডাঙৰ আৰু আমাতকৈ গতিকে মুকুল দাৰ চিনেমাবিলাক মই এনেকুৱা হৈছে মই এতিয়া তুমি ভাল পোৱা চিনেমাখন এখন যেতিয়া মই শ্বুট কৰিম এইখন শেষৰ বেগখন তেতিয়া নেক্সট দিনা শ্বুট আছে আগদিনাখন মুকুলদাৰ চিনেমা চাই আছোঁ আৰু ডাইলগ ৰিৰাইট কৰি আছোঁ মানে দেয়াৰ ইজ এ ইনফ্লুৱেঞ্চ ফ্ৰম হিম মানে মই কিবা এটা বিচাৰি পাওঁ মুকুলদাৰ চিনেমাত যিটো মই বেলেগত নাপাওঁ আচ্ছা বুজি পাইছানে যিটো মই মোৰ তাত অভাৱ ফিল কৰোঁ সেইটো তাৰ তাত পাওঁ সি গাঁওখনক কেনেকৈ চায় ইমান ধুনীয়াকৈ গাঁওখনক কেনেকৈ মানুহে চাব পাৰে কাৰণ সি গাঁৱতে ডাঙৰ হোৱা গাঁওখনক ভালকৈ বুজি পায় মানে তেনেকুৱা তো মুকুল দা তাৰপিছত মোৰ এজন দাদা আছে যুৱৰাজ দাৰ পৰা মই ইমেন্সলি ইনস্পায়াৰ্ড হৈছোঁ গোটেই জীৱনত মানে সি মোক বহুত বস্তু জীৱনত শিকাইছে চিনেমা লৈ পেলাই মোৰ ধাৰণা বহুতখিনি মই তাৰ পৰা পাইছোঁ তো সি খুব ভাল ফিল্ম মেকাৰ এতিয়া সি PhD কৰি আছে তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা বাট সি খুব ধুনীয়া চিনেমা বনাইছে এখন সি হেৰিত বেলজিয়ামত পঢ়িছিলে ডকুমেণ্টাৰী পঢ়িছিলে তাতে এখন ফিল্ম বনাইছিলে এখন বহুত ধুনীয়া চিনেমা মানে পাৰ্চনেল ফিল্ম এখন বনাইছিলে ডকুমেণ্টাৰী ফিল্ম খুব ধুনীয়া চিনেমা আছিলে এখন তাৰপিছত তোমাৰ এই শ্ৰুতিমান বুলি আমাৰ বন্ধু আছে চিন্ময় ইহঁত ডকুমেণ্টাৰী ফিল্ম মেকাৰ্ছ প্ৰণামী ইহঁতৰ মানে জোনটো এটা বেলেগ জোনত আছে সিহঁত মানে এতিয়া মানে যাৰ কথা আমি জেনেৰেলি নাজানো আমি সচৰাচৰ তুমি চাগে শুনাও নাই শ্ৰুতিমানৰ কথা বা জেনেৰেলি মানুহে নাজানে কিন্তু শ্ৰুতিমানৰ চিনেমাখন ইটফা যোনটো পৃথিৱীৰ চবতকৈ ডাঙৰ ডকুমেণ্টাৰী ফেষ্টিভেল তাত তাৰ চিনেমাখন স্ক্ৰীণ হৈছিলে ফাৰ্ষ্ট ফিল্মখন শ্বৰ্ট ফিল্মখন প্ৰণামী ৰাজবংশী তাইৰ চিনেমাখন লাষ্ট ইয়েৰ এমষ্টাৰডেমত ইটফাত স্ক্ৰীণ হৈছে ইটফাত অসমৰ চাগে হিষ্ট্ৰীত দুখনে চিনেমা স্ক্ৰীণ হৈছে তেওঁলোক দুজনৰ আমাৰ বয়সৰ আমাৰ বন্ধু সিহঁত আমাৰ এইজৰ ল'ৰা ছোৱালী চিন্ময় বুলি এজন ল'ৰা আছে সিও বন্ধু আমাৰ বয়সৰ সিহঁতৰ সিহঁতে হেৰি হলো বান্দৰৰ ওপৰত চিনেমাখন বনাই আছে সেই চিনেমাখনে ডকুমেণ্টাৰী সেইখন চিনেমা এতিয়ালৈকে সিহঁতৰ কমপ্লিটে হোৱা নাই বাট দে হেভ আৰ্নড ছ' মাছ ফ্ৰম ইট দে আৰ মেকিং আ বিগ ফিল্ম আউট অফ ইট সেইখনত সিহঁতে ফাৰ্ষ্ট এটা এৱাৰ্ড পাইছিলে হুইকাৰ্ছ এৱাৰ্ড উইচ ইজ ওৱান অফ দ্য মষ্ট প্ৰেষ্টিজিয়াছ এৱাৰ্ডছ ইন দ্য ৱৰ্ল্ড এনেকুৱা ধৰণৰ মানুহে অসমত চিনেমা বনাই আছে বৰ্তমান যদিও আমি সিহঁতৰ বিষয়ে নাজানো তেওঁলোকক মাতিব লাগিব মাতা বহুত ইম্পৰ্টেণ্ট সিহঁতক মাতাটো প্ৰণামীয়ে এবাৰ এমষ্টাৰডেমৰ পৰা আহিলে শ্বি ইজ আ ভেৰি গুড ফিল্ম মেকাৰ তাইৰ চিনেমাখনো বহুত ধুনীয়া দুখন চিনেমা তাই বনাইছে শ্ৰুতিমানে ফিচাৰখন কৰি আছে যিখন ইটফা বাৰ্থা ফাণ্ড বুলি এটা আছে ইটফাত তাৰ ফাৰ্ষ্ট ফিল্মখন গ'ল এতিয়া সি এটা ফাণ্ড পাইছে ইটফা বাৰ্থা বুলি উইচ ইজ ওৱান অফ দ্য মষ্ট প্ৰেষ্টিজিয়াছ ফাণ্ডছ ইন দ্য ৱৰ্ল্ড চ' এতিয়া তাৰ ইটফা বাৰ্থাই তাৰ ফিল্মখন প্ৰডিউচ কৰি আছে ইটফা ফেষ্টিভেলৰ পাৰ্থা বুলি এটা ফাণ্ড আছে সিহঁতে তাৰ চিনেমাখন প্ৰডিউচ কৰি আছে সেইখন আমাৰ ইয়াতে গুৱাহাটীত শ্বুট হৈ আছে আচ্ছা গড়ভাঙাত চ' গড়ভাঙাত শ্বুট হৈ আছে চ' এখন অলমষ্ট ৰেডি হ'ব হ'ল এইবিলাক বহুত প্ৰেষ্টিজিয়াছ কাম ইয়াতে কৰি আছে তাৰপিছত অসমীয়া এখন কাৰ্বি হ'ব চাগে কাৰ্বি হ'ব প্ৰণামীৰ তাইৰ কোচ আইডেণ্টিটিৰ ওপৰত তাই কাম কৰে গোৱালপৰীয়া ভাষাত মুভিখন বনাইছে নেকি গোৱালপৰীয়া ভাষাত কোচ ভাষাত আৰু গোৱালপৰীয়া ভাষা বুলি একজেক্টলি ক'ব নোৱাৰিম কিন্তু মানে কোচ ভাষা তাই যিটো কোচ ৰাজবংশীবোৰৰ যিটো লেংগুৱেজ সেইটো তাই এক্সপ্ল'ৰ কৰি আছে তাইৰ আইডেণ্টিটিটো তো তেনেকুৱা তাৰপিছত আছে এজন আকাশ বসুমতাৰী আকাশে
এখন চিনেমা লাষ্ট ইয়াৰ মানে হি কো ডাইৰেক্ট কৰিলে সেইখন এতিয়া ওৱান অফ দ্য মষ্ট নন ফিল্মছ মানে ছানডেন্সত আছিলে এখন চিনেমা ইটছ মানে এইবিলাক বহুত ডাঙৰ ডাঙৰ কাম হৈ আছে যিবোৰ মানে এতিয়া মই এনেকে ডাঙৰ বুলি কৈ দিলে মানে এনাফ নহয় মানে কিমান ডাঙৰ কিমান গ্ৰেণ্ডিয়ৰ কাম হৈ আছে অসমত ইমান ডাঙৰ বস্তু হৈ আছে ৰিয়েলি আই এম ৰিয়েলি এক্সাইটেড দে আৰ আ হিউজ মানে ডকুমেণ্টাৰী চিনেৰিয়তটো মই মানে স্পেচিয়েলি কৈছোঁ আনন'ন মানুহ ইমান ভাল ভাল মানুহ আছে নহয় দে আৰ ৰিয়েলি গৈ ভাল ডকুমেণ্টাৰী বনালে ভাল মুভি বনাব পাৰি নেকি মই চবকে সুধো এইটো কুৱেশ্যন not necessary তুমি কওঁতে মই গম পাইছা তুমি not necessary documentary আৰু মানে documentary is also a movie firstly মানে documentary cinema fiction cinema fictioner অলপ বেলেগ ষ্টাইল মানে বেলেগ এটা মানে যে ফিকশনত আমি ওকে বস্তুটো এনেকুৱা যে এভৰিথিং ইজ আ লাই ফাৰ্ষ্ট অফ অল ডকুমেণ্টাৰী চিনেমা ইজ নট ট্ৰুথ লেটছ একচেপ্ট দেট নো চিনেমা ইজ ট্ৰুথ চিনেমা ইজ আ লাই Cinema is a lie where you tell innumerous lies jota ami hazarta misa kotha ko to say one truth the bigger truth eta hosa kobo karone ami hazarta bizarta ami mane misa kotha ko hetu hol cinema it is second kotha hol je documentary aru documentary ami bhabo je documentary is real documentary can never be real tumar moi eta tumi jete cut kori dia camera to tetia moi kenake behave koru aru camera to on kori dia logale moi kenake behave koru there is a difference no slight difference that happens because I'm conscious of the camera now imagine this is a eta belek setup ot hoye ase amar bostu to suppose tumi mok eta serious topic or tumi mok khudisa je tell me about violence on women tell me about what you think about women can I be truthful can I be completely truthful I can be you can be 99% but yeah there will be things which you cannot express in front of a camera in documentary there is a camera that is the truth there is a camera so it's not truth nothing is real etia kotha to hol je documentary aru fictioner majot ami as jidal ase je fiction mane hol kalponik documentary mane hol tothya chitra aru kalponik chitra mane kalponik chitra tothya chitra এই আজডাল এতিয়া লাহে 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 নোহোৱা হ'ব ধৰিছে বিকজ কোনোবা এজন ডাঙৰ মহান ব্যক্তিয়ে কৈছিলে মই এইবিলাক নাম চাম মোৰ মনত নাথাকে কথাবোৰ ইম্পৰ্টেণ্ট কথা এটা তেওঁ কৈছিলে যে দ্য বেষ্ট কাইণ্ড অফ ডকুমেণ্টাৰী উড অলৱেজ ৱান্ট টু বি ফিকশ্যনেল মানে ডকুমেণ্টাৰীবোৰৰ যিটো ফিকশ্যনেল কিয় ফিকশ্যনেল ইজ মোৰ ইণ্টাৰেষ্টিং ন মানে কাল্পনিক বস্তুবোৰ আমাৰ চাই বেছি ভাল লাগে ন চ' অল ডকুমেণ্টাৰীজ টেণ্ড টু বিকাম ফিকশ্যন and all fiction tends to become documentary মোৰ কিন্তু কিছুমান ডকুমেণ্টাৰী চাই বহুত মানে মই এন্টাৰটেইনো হওঁ কিন্তু কাৰণ হেবিলাক বেছিকে মানে সেই ডকুমেণ্টাৰীজ বুৰে they are going into a zone where they are going more fictional মানে towards fiction মই ভাবোতে মই ৰিয়েলাইজ কৰিছো so all documentaries tend to be fiction all fiction tend to be documentary fictionত তুমি যিমান realistic acting কি বস্তু acting realistic acting how can acting be realistic how can acting be true acting kori তুমি মিছাই কৈ আছা how can it be true তুমি তো মজাদাৰ বস্তু ন ক্যাৰেক্টাৰটো তো বনিবই লাগিব ন ultimately so ultimately you are telling a lie so a realistic acting true real acting এবিলাক বস্তু actually এটা way to reach towards more documentary fictional cinema এখন আৰু বেছি documentary টাইপ ফিল হ'ব লাগে মানে আৰু বেছি real আৰু বেছি হসাকে হৈছে নেকি এটো হসাকে হৈছে নেকি আৰু বিলিভেবল ডকুমেণ্টাৰীখন বিলিভেবল ন তোমাক কৈ দিছে যে এটো সত্য ঘটনাৰ ওপৰত আধাৰিত তুমি গম পাইছা যে এটো হসাকে হৈছে এটো ঘটনা কিন্তু ফিকশনেলটো আজিকালি ফিকশনতটো আহে ন আজিকালি বেসড অন ট্ৰু ষ্টৰী why হেও কোৱাটো কোনো দৰকাৰ নাই because it makes it more believable you tend to become more মানে attracted to it because it is real মানুহক লৈ যে মই এটো হসা কথা এটা চাই আছো এই বস্তুটো মানে ডিফাৰেন্স মানে it's a very interesting thing মানে documentary good documentaries are very fictional good fictional films are very towards documentary মানে moving towards documentary তোমাৰ মুভিত মই এটা বস্তু বহুত কমন দেখিছো নেৰেশনৰ পৰা ডায়লগৰ লগে কেতিয়া সুইচ হৈ যায় ধৰিব নোৱাৰি হয় নেকি এটো কি ফান্ডা হয় মানে নাজানো এটো মই আগতে সুধিব লাগিছিল এতিয়া মোৰ মনত পৰিলে কোৱেশ্চনটো মই নোট ডাউন কৰিব নেৰেশনৰ পৰা ডায়লগ চলে ন ফিকশন একচুয়ালি মানে বস্তুটো এনেকুৱা যে মই মানে
তুমি দেখাওতে তেনেকুৱা বনি যায় যেন লাগে মোৰ এনেই হৈ যায় এইবোৰ মানে মই cinematography turns into like that মই মজা লওঁ মানে বস্তুবোৰ মই মানে মজা লৈ ভাল পাওঁ যে এইখিনি বস্তুত কি এনেকুৱা এইখিনি বস্তু মানে হোৱা নাই এইটো কিবা এটা দি দিওঁ মানে কি দিওঁ কিবা এটা দি দিলোঁ মানে ইট হেজ টু মানে সাৰপ্ৰাইজ এলিমেণ্ট সাৰপ্ৰাইজ এলিমেণ্ট এটা দি দিলোঁ কিবা এটা দি দিলোঁ মানে বেচিকেলি মানে মই এই লাইনছবোৰ লাহে লাহে মানে গুচাব বিচাৰোঁ মানে এতিয়া যেনেকৈ ভইচ অভাৰ নেৰেশ্যন ভইচ অভাৰ ইজ এ এলিমেণ্ট ভইচ অভাৰ এতিয়া তুমি তোমাৰ মনত আছে চাগে যেতিয়া আমি ডকুমেণ্টাৰী চিনেমা চাইছিলোঁ দূৰদৰ্শনত বহুত বৰিং লাগে কাৰণ এটা ভইচ অভাৰ চলি থাকে এটা মাতে দিয়ে কৈ থাকে বহুত বৰিং লাগে এনেকুৱা ডকুমেণ্টাৰী আমি বহুত চাইছোঁ জীৱনত নেশ্যনেল জিঅ'গ্ৰাফিকতো আছে সেইবোৰ অলপ ভাল লাগে কিন্তু নেৰেশ্যন ইজ কোৱাইট বৰিং ৰাইট a lot of times narration to আমাৰ শুনিব মন নাযায় কিয় শুনিব মন নাযায় কাৰণ যেটো দেখাই আছে সেইটোৱে কৈ থাকে এইয়া মানে কমেন্ট্ৰি নিচিনা মানে কমেন্টেটৰৰ কমেন্ট্ৰি কেতিয়া ভাল লাগে যেতিয়া যেটো আমি দেখা নাই হেতু হি কৈ দিয়ে পতককে শো ডোন্ট টেল বুলি এটা কনসেপ্ট আছে তোমালোকৰ এটা যেনেকে ক্ৰিকেট মেচ এখন চলি আছে এক্স্যাক্টলি মানে ক্ৰিকেট মেচ এখন চলি আছে কোনটো বস্তু আমাক আমোদ দিয়ে যেতিয়া খেলে ভাল মানে খেলটো আমি চাই আছো অমুকে পিটিলে বলটো গৈ সিক্সাৰ হল ধামাকা শট হেতু আমি একো মজা নাপাওঁ এনেকুৱা ছয় মানে মাৰিলে যে পাকিস্তানৰ মুট উলাই গল বুজি পাইছে সাপোজ কোনবা এটা হেৰিয়ে কৈ দিলে সাপোজ কৈ মজা লাগি যাব ন কাৰণ আমি পাকিস্তানৰ মুট উলাই যাতে আমি দেখা নাই হয় না নাই আমি দেখিছো যে 6 মাৰিলে কিন্তু হি কৈ দিলে এটা বেলেগ বস্তু there is a contrast that makes you excited there is a irony everything works on irony ওপৰতে মানে গুটে cinematic journey এটা ডিপেন্ড কৰে মানে কিমান irony আমি ক্ৰিয়েট কৰিব পাৰো এটোৰ পিছত এটো irony এটোৰ পিছত এটো irony এটোৰ পিছত এটো irony এটা voice over as an element can be used to create ironies voice over is not there to give information that is where we go wrong মানে voice over to generally মানুহে just informationৰ এটা হেৰি হিচাপে ইউজ কৰে যে মই কথাটো ক'ব লাগে হে এনে দেখোন শুটে নকৰিলে এই বস্তুটো কৈ দিব লাগে কৈ দিও তেনেকুৱা হয় মানে কিন্তু ইফ ইউ ইউজ ইট ইন্টেলিজেন্টলি এজ এন এলিমেন্ট তুমি এটা বস্তু বহুত কিবা কিবি কৰিব পাৰা বহুত নতুনত্ব আনি দিব পাৰা মানে ভইচ ওভাৰেদি নতুন ধৰণৰ কথা দিয়া আনিব পাৰা মানে নতুন কথা আনি দিব পাৰা কৈছা কিবা বেলেগ দেখাই আছো কিবা বেলেগ সো there is a concept ulai gol kiba eta beleg hetue cinema is all about juxtapositions এতিয়া আমি যদি বস্তুটো একদম বেসিক বস্তু এটা বুজু এটা শট আছে আৰু এটা শট আছে এই দুটা শট যেতিয়া আমি এডিটিংত লগাই দিও what happens there is a marriage that happens where there is something new created so editingত এটা concept আছে 1 + 1 = 3 exactly 1 + 1 cannot be equal to 2 1 + 1 has to be 3 there is something new that gets created in that plus যেতিয়া হেতুটা জয়েন হৈ গল তুমি দুটা শট দেখিছা এটা শটত মানুহ এজনী খুচকাৰি কাৰি গৈ আছে নেক্সট শটত দেখিছা মানুহজনী পৰি আছে ড্ৰেইনৰ তাৰ কাষত there is an emotion that comes অকল যদি তুমি মানুহজনী ড্ৰেইনৰ কাষত পৰি থাকাটো দেখিলা হয় তুমি বেলেগ কিবা ভাবিলা হয় যেতিয়া তুমি দেখিছা তাই খুচকাৰি কাৰি ধুনীয়াকৈ হাঁহি উল্লাসেৰে গৈ আছে কাটটো তুমি দেখিছা তাই পৰি আছে there is a new emotion that কিবা এটা হৈছে that is juxtaposition মানে দুটা বস্তু juxtapose কৰি দিলো আমি then there is a new meaning that gets created এটো বস্তু এটা মই টেকনিক্যাল টার্মছত কলো এটা সেম বস্তুটোৱে গুটে সিনেমাখনতে এক্ট কৰে সাপোজ ডায়লগছত কিবা এটা কথা আহিছে তুমি দেখাই দিলা কমপ্লিট বেলেগ তেতে কি হয় তুমি এটা বেলেগ ধৰণৰ এটা মানে আমোদ এটা পায় মানুহে এজ এন অডিয়েন্স সাপোজ তুমি কৈ আছা যে হেৰি গাহৰিৰ ফাৰ্ম কেনেকৈ খুলিব লাগে গাহৰিৰ ফাৰ্মত মানে বহুত গাহৰি আহিছে লাহে লাহে গাহৰি জন্ম দি আছে আৰু গাহৰিবোৰ শুই আছে গাহৰিৰ ফাৰ্মৰ কথা তুমি কৈ আছা ভইচ ওভাৰটো ভিজুৱেলত তুমি দেখাই আছা এটা সংসদ অসমৰ সংসদখন তুমি দেখাই আছা সংসদত স্পিকাৰ বহি আছে কিবা কৈ আছে ফালে বাকি মানুহবিলাকে হাল্লা হুল্লা কৰি আছে তুমি ভিজুৱেলি দেখাই আছা অসমৰ সংসদখন আৰু ভইচ ওভাৰত আহি আছে গাহৰিৰ ফাৰ্ম কেনেকৈ খুলিব লাগে গাহৰিৰ বিজনেছটো এনেকৈ খুলিব লাগে আমি গাহৰি যেতিয়া প্ৰজনন কৰে গাহৰি ইমানটা প্ৰজনন কৰে আৰু গাহৰিয়ে একো কাম নাই গাহৰি অকল শুই থাকে গাহৰি জন্মই হৈছে গাহৰিয়ে অকল খাই তাক নিজকে মানে খাদ্যৰ উপযোগী কৰি পেলাই সি মৰি যাব আৰু মানুহক খাদ্য উপহাৰ দিব এইবিলাক তুমি কৈ আছা দেখি আছা সংসদ চলি আছে that creates a new meaning doesn't it
সেই বস্তুটো আজিকালি মানুহে ৰিলছত ইউজ কৰে ৰিলছ কৰে সেইটোৱেতো that is কিবা এটাৰ ওপৰত কথা এটা কৈ আছে তলত মানুহে এনেকে খানা বনাই আছে বা কিবা এই প্লাষ্টিক কাটি পেলাই কিবা এটা বনাই আছে সেই বনাই আছে এইটোৱে সেইটো মানে তোমাৰ জাষ্টাপোজ কৰি দিলে ন দুটা বস্তু তো এটা নতুন মিনিং ফৰ্ম হ'ল এই বস্তুটো গাহৰিৰ ফাৰ্মৰ বিজনেছৰ কথাটো বেলেগ বস্তু এটা তাক যদি তুমি অকল শুনা ইট ইজ আ ডিফাৰেণ্ট মিনিং তুমি যদি ভিজুৱেলি সাংসদখন দেখা ইটছ আ ডিফাৰেণ্ট মিনিং যেতিয়া তুমি দুইটা একলগ কৰি দিবা ইটছ আ কমপ্লিট নিউ মিনিং সেইটোৱে মজা মানে চিনেমা গোটেই বস্তুটো আইৰনিত চলি থাকে আইৰনি ক্ৰিয়েট হৈ থাকে মানে বহুত কথা পাতিলো কেনেকুৱা লাগিলে আজি মজা লাগিলে মইতো কৈয়ে আছো কথা আমি কেমেৰাৰ ফালে চাই পেলাই ক'ব পাৰো বহুত মজা লাগিলে ক'ব পাৰো কৈয়ে আছো কথা পাতিয়ে আছো বেটাৰী শেষ হৈ গ'ল কিমান পাৰ্চেণ্ট আছে এতিয়া এতিয়া 10% আছে চাগে নাজানো মই অলমষ্ট শেষ আৰু বেটাৰী ড্ৰেইনড আউট আমাৰ ড্ৰেইন শেষে হোৱা নাই ড্ৰেইন আউট হোৱাই নাই পাৰ্ট 2 কৰিম অতি সোনকালে আৰু আমাৰ কেমেৰা ড্ৰেইনড আউট হৈ গ'ল কিন্তু আমি কথা পাতি আছো চিয়ৰলি ভাল লাগিলে কাৰণ মই তোমাক কৈছোৱে ন মানে জেনেৰেলি যেতিয়া ইণ্টাৰভিউবোৰ দিয়া হয় জেনেৰেলি এটা ছেট অফ কুৱেশ্যনছ থাকে যোনটো মই ৰিপিট কৰি থাকিব লাগে মানে মজা নাই সেইটোত there should be মানে এইবিলাক এনেকুৱা ধৰণৰ কনভাৰচেশ্যনটো বেছি ভাল লাগে মানে ফ্ৰী ফ্লোইং হ'ব লাগে ন ফ্ৰী ফ্লোইং ইউ কেন টক এবাউট থিংছ that you believe and you think about যোনবিলাক সেই ষ্ট্ৰাকচাৰত নাহে মানে সেই ষ্ট্ৰাকচাৰটোত তোমাৰ বহুত বস্তু ফিট নহয় ন মই ক'বলগীয়া কথা বহুত আছে যিবোৰ মই মানে এনেই কৈ দিব নোৱাৰো এটা ফ্ৰী ফ্লোইং কনভাৰচেশ্যনত ওলাই যায় মানে তো that defines me a set of question cannot define me this kind of a free flow thing can define a character define my character per se মই যে তোমাক কৈছিলো ষ্টাৰ্টিঙত যে মই কেৰেক্টাৰবিলাকক মানে হেৰি কৰি কণ্ট্ৰল কৰিব নিবিচাৰো এৰি দিওঁ যে চব বস্তু ইটছ লাইক ডেট নিজৰ লগতো তেনেকুৱা হ'লে ভাল পাওঁ তেতিয়া তোমাৰ বহুত বস্তু মজা আহি যায় মানে বহুত বস্তু মিক্স থিংছ ভেৰি ইণ্টাৰেষ্টিং Thank you. It was a very lovely conversation. It was for me. আৰু আশা কৰোঁ তোমাৰ আগন্তুক সময়ত ভাল মুভি আহক আমিও চাই অকমান মজা লওঁ hopefully আহিব সোনকালে আহিব thank you so much Maharshi. Hello, I am Maharshi Tuhin Kashyap. I am a filmmaker. আপোনালোকে ইমান দেৰি মোৰ যদি ইণ্টাৰভিউটো চালে ধৈৰ্য সহকাৰে বহুত দীঘলীয়া ইণ্টাৰভিউ হৈছে thank you so much for your time, thank you so much for your patience. Please like, subscribe to Outlook with Abhilash. বৰ ধুনীয়া কনভাৰচেশ্যন হৈছে আই এম চিয়'ৰ বাকী ইণ্টাৰভিউজবোৰ বহুত ভাল হ'ব প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব এণ্ড ফ'ল' দেম থেংক ইউ